Assalamualaikum. Good evening. Namaskar. Aji, jitu Facebook Live talk program, tat moi Nurul Islam Laskar, PR consultant, motivational speaker. আৰু মই আগতে দুখন ইংৰাজী ডেইলী নিউজ পেপাৰৰ এডিটৰ হিচাপে কাম কৰিছোঁ, দ্য চেণ্টিনেল আৰু ইষ্টাৰ্ণ ক্ৰনিকল। আৰু আজিকালি মই দুই চাৰিটা ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ লগত কানেক্টেড হৈ আছোঁ। আৰু আমি সাধাৰণতে আমাৰ সমাজৰ যুৱচামৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যক্ৰম, এডুকেশ্যনেল এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, এইবিলাক প্ৰগ্ৰাম আমি কৰি থাকোঁ। আজিৰ যি প্ৰগ্ৰাম আমি আয়োজন কৰিছোঁ, সি এটা বিষয় লৈ আলোচনা হ'ব, হাউ টু ফেচ ইণ্টাৰভিউ। আৰু নিজৰ যিটো ইমেজ, ছবি, সেই ছবিটো আমি কেনেকুৱা আৰু সেইটো ষ্ট্ৰং, ইফেক্টিভ, সবল কৰি তুলিব পাৰোঁ, সেই বিষয়ে আমি কথা পাতিম। এটা বস্তু মনত ৰাখিব লাগিব যে ইণ্টাৰভিউত ছাকচেছফুল হোৱা, সফল হোৱা বা নিজৰ ইমেজ, এটা ধুনীয়া ইমেজ বনোৱা, এইটো এদিনৰ কাম নহয়। ই এনেকুৱা কিবা এটা মেডিচিন নহয় যে মই এটা টেবলেট খালোঁ আৰু তাৰ পিছৰ পৰাই মই ইণ্টাৰভিউত বহিলে মই ছাকচেছফুল হৈ যাম, এনেকুৱা নহয়। তাৰ কাৰণে যথেষ্ট কষ্ট কৰিব লাগিব, খাটিব লাগিব, ধুনীয়াকৈ প্লেন কৰি পৰিকল্পনা আঁচনি বনাই আগবাঢ়ি যাব লাগিব। ইনশাল্লাহ যিজনে এই কাম কৰিব তেওঁ ছাকচেছফুল হ'বই, ইয়াত আৰু কোনো দ্বিমত নাই। আৰম্ভণিতে মই হাতছিঙিমাৰী লিটাৰেৰী ক্লাবক ধন্যবাদ যাচিছোঁ। তেওঁলোকে যি ইনিচিয়েটিভ বা যি কাৰ্যক্ৰম হাতত লৈছে, অতি মহৎ কাম। আৰু ইয়াৰ আগতো আপোনালোকে চাগে এটা ফেচবুক লাইভ প্ৰগ্ৰাম দেখিছে, শুনিছে, তাৰ পৰা নিশ্চয় উপকৃত হৈছে। আজি এই ছিৰিজত এইটো হ'ল দ্বিতীয় টক, আৰু তাৰপিছত আৰু তেনেকুৱা প্ৰগ্ৰাম আহি থাকিব। মই জয় জয়তে হাতছিঙিমাৰী লিটাৰী ক্লাবৰ তিনিজন মুখ্য সদস্যৰ নাম ল'ব বিচাৰিছোঁ। তেওঁলোকে যিখিনি গ্ৰাউণ্ড ৱৰ্ক বা প্ৰাৰম্ভিক কাম আছিল ধুনীয়াকৈ কৰিছে, সেইবুলি আমি এই প্ৰগ্ৰামটো কৰিব পাৰিছোঁ। প্ৰথম যিটো নাম মই ল'ব বিচাৰিছোঁ, হেল্ল' য়েছ য়েছ Okay, okay, then I'll just take a break. হেল্ল' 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 হেল্ল'
Okay, I'll go ahead. Okay. Sorry for the interruption. অলপ মাজত মাজত কিবা বিজুতি হ'ল হয়, দূৰদৰ্শনত হৈ থাকে, টিভি চেনেলতো হৈ থাকে, দিজ আৰ পাৰ্ট অফ লাইফ। আমাৰ যিটো জীৱনধাৰাত তাতেই বিজুতি হৈ গৈছে, লকডাউন হোৱাৰ পৰা, কৰোণা ভাইৰাছ পেণ্ডেমিক হোৱাৰ পৰা আমাৰ যিটো ষ্টেণ্ডাৰ্ড ৰুটিন বা যি নিয়ম অনুসৰি আমাৰ লাইফটো চলিছিল সেইটো চলা নাই। আৰু এই ফেচবুক লাইভটো অলপ ইফাল ইফাল হোৱাটো একো আচৰিত কথা নহয়। এতিয়া চাগে আপোনালোকে ভালকৈ শুনি আছে, মই আৰম্ভ কৰিছিলোঁ যিসকল ব্যক্তি বা যিসকল সদস্য আধিকাৰীকসকলে এই আজিৰ যিটো প্ৰগ্ৰাম, যিটো ফেচবুক লাইভ টক, তাৰ কাৰণে যিসকলে বেচ মানে কাম কৰিছে আগৰে পৰা আৰু গ্ৰাউণ্ড ৱৰ্কটো ঠিক ঠাক কৰি আজিৰ এই প্ৰগ্ৰামটো হ'ব পাৰিছে, তেওঁলোকৰ নাম মই লৈ আছিলোঁ। মই কৈছিলোঁ আমিনা আহমেদৰ নাম, তেওঁ ৰিচাৰ্চ স্কলাৰ হয়, তেওঁ এতিয়া লোকপ্ৰিয় গোবিনাথ বৰদলৈ ৰিজিয়নেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ তেজপুৰ, তাত তেওঁ ৰিচাৰ্চৰ কাম কৰি আছে। আৰু এজনী আছে লেডি আফৰোজা বেগম, তেওঁ ৰিচাৰ্চ স্কলাৰ হয়, শ্বি ইজ ফ্ৰম নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নেল ইনষ্টিটিউট অফ চায়েন্স এণ্ড টেকন'লজি নেৰিষ্ট, ইটানগৰ নেৰিষ্টৰ হয়। আৰু আছে ফ্ৰম হাটশিঙিমাৰি লিটাৰেৰী ক্লাব, সিকদাৰ মোহাম্মদ সুলতান আসকারি, অ্যাসিস্ট্যান্ট প্রফেসর ডিপার্টমেন্ট অফ কম্পিউটার সায়েন্স অ্যান্ড ইঞ্জিনিয়ারিং রাজীব গান্ধী ইউনিভার্সিটি ইটানগর। এওলোক তিনিজনে হল হাটশিঙিমাৰি লিটারেৰী ক্লাবৰ। তেওঁলোকে যিখিনি কাম কৰিছে সেইখিনি নকৰা হলে আজিৰ এই প্ৰগ্ৰামটো নহলহেঁতেন। আৰু আমাৰ লগত যিসকলে সহযোগিতা আগবঢ়াইছে, যিসকলে এই যিটো কাৰ্যক্ৰম আজি আমাৰ সেইটো ধুনীয়াকৈ সম্পন্ন হয়, আৰু আটাইতকৈ বেছি শ্ৰোতা দৰ্শকসকলে ইয়াত যোগদান কৰিব পাৰে, তাৰ কাৰণে যি দুজনে কাম কৰিছে তেওঁলোকৰ এজন হ'ল ডক্টৰ ইফতিকাৰ হুছেইন ফ্ৰম ছ'চিয়েল ৱেলফেয়াৰ দৰং, এইটো এটা ছ'চিয়েল ক্লাব। আৰু ডক্টৰ ইফতিকাৰ হুছেইন হয় এছ'চিয়েট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ ইনফৰ্মেশ্যন টেকন'লজি নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি নেহু শ্বিলং। আৰু এজন কৰ্মকৰ্তাই আমাক সহায় কৰিছে, তেওঁ হ'ল ৰব্বুল আহাদ, তেওঁ ৰিচাৰ্চ স্কলাৰ হয়, তেওঁ আহছাছ ফাউণ্ডেশ্যন মৰিগাঁও এই অৰ্গেনাইজেশ্যনৰ লগত তেওঁ এছ'চিয়েটেড হৈ আছে। আহছাছ ফাউণ্ডেশ্যন এটা এন জি অ' হয়, আৰু ৰব্বুল আহাদ ৰিচাৰ্চ স্কলাৰ হয় ডিপাৰ্টমেণ্ট অফ বায়'কেমিষ্ট্ৰি নেহু নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি। মই এওঁলোকক ধন্যবাদ জাচিছোঁ, আৰু আজি যিটো টপিক সেই টপিক লৈ মই আগবাঢ়ি আছোঁ। এতিয়া ইণ্টাৰভিউত কেনেকুৱা সফল হ'ব লাগে এই বিষয় লৈ আলোচনা কৰাৰ আগত মই কমিউনিকেশ্যন স্কিল বা নিজৰ মতামত, নিজৰ তথ্য আদান প্ৰদান কৰাৰ যি প্ৰক্ৰিয়া, যাক আমি ইংৰাজীত কমিউনিকেশ্যন বুলি কওঁ, এজনে আনজনক নিজৰ কথা কোৱাটো, নিজৰ বক্তব্য উপস্থাপন কৰা, এই কামটো হ'ল কমিউনিকেশ্যন স্কিল। ইণ্টাৰভিউটো কমিউনিকেশ্যন স্কিলৰে এটা ৰূপান্তৰ। যিজন প্ৰাৰ্থী বা কেণ্ডিডেট তেওঁ ইণ্টাৰভিউ বৰ্ডৰ আগত বহে, আৰু তেওঁৰ যিটো নলেজ, তেওঁৰ যিটো জ্ঞান, তেওঁ যিখিনি তথ্য তেওঁৰ মগজুত তেওঁ জমাই ৰাখিছে, সেইখিনি তেওঁ কমিউনিকেট কৰিব পাৰে নে নাই, সেই বস্তুটোৱে ইণ্টাৰভিউ বৰ্ডে চায়। কমিউনিকেশ্যন স্কিলটো নাথাকিলে, নলেজটো যিমানেই থাকক, জ্ঞানটো যিমানেই থাকক, সেই জ্ঞানটো যদি প্ৰকাশ কৰিব নোৱাৰি, তো সেই জ্ঞানৰ মূল্যটো বহুত কমি যায়। হেল্ল' ইয়েছ, কিন্তু আমি আগত যেতিয়া কথা পাতিছিলোঁ চাউণ্ডটো আমাৰ ঠিকে আছিল নহয়? এইটো ইয়াৰফোনৰ কাৰণে কিবা হৈছে নেকি? তুমি থাকিবাচোন। হেল্ল', ইজ দ্য সাউণ্ড অ'কে নাও?
Is the sound okay now? Is the sound okay now? Etio komai ase? Acha moi earphone yes swason etia keno ko ase? Etia okay? Mo alop loudly koi asu. Is it okay now? Hello. Now laptop or volume to maximum ase. Is it okay? I think I have to come closer to the computer. Is it okay? Are you getting the sound okay? Okay. So I have removed the earphone. Okay, I'll be speaking without the earphone. Okay, thank you. We are proceeding. Ako ebar khoma bisarisu olop interruption hall kiba eta sound related bijutir karone etia sage apnaloke thik thak khuni ase to moi koi asilu amar jothesto gyan thakibo pare kintu amar bhitorot jitu information ase knowledge ase hetu jodi ami khub clearly express koribo noru anjanok hei bostu tu prakash koribo noru bujabo noru to hei gyanor mullo jothesto komi jay तार भेल्यू कमी जाए मैं एक उदाहरण दी अपना बुझा दूँ बुझे सुविधा हम इतना एसप्तम आगत आम बकरीद खालू हाँ ईदुजोहा तो ईदुजोहा जिस बहुत बेसि खाई लैसे गोस पोलाओं दुदिन पीछे हम एने प्रब्लेम आज जीख खाले पेट जमा कि नोल तार मानने गा तो भल लगा ना और विचन पड़ आ যথেষ্ট কষ্ট হৈ আছে তেতিয়া যেতিয়া প্ৰবলেমটো অলপ আৰু সিরিয়াস হৈ যাব হয়তো ডক্টৰ দেখাব লাগিব বা কিবা মেডিসিন খাব লাগিব তাৰ পিছত আমাৰ ভিতৰৰ বস্তু যেতিয়া ওলাই যাব তেতিয়া মনটো ভাল লাগে গাটো ভাল লাগে তো বস্তুটো কি কনষ্টিপেশ্যন খোৱা বস্তু যেতিয়া ভিতৰত জমি থাকে নুলাই আমি কনষ্টিপেশ্যন বুলি কওঁ তেনেকুৱা নলেজৰো কনষ্টিপেশ্যন হ'ব পাৰে আমার যিখিনি নলেজ আমার ভিতরত জমা হয়ে আছে সেই নলেজটো যদি আমি এক্সপ্রেস করব নোৱাৰো ইট ইজ যদি এটো ভার্বাল এক্সপ্রেশন হয় ইট ইজ এ কনস্টিপেশন অফ ওয়ার্ডস ওয়ার্ডস বিলাক ভিতরত মোৰ সোমাই আছে কিন্তু নোলায় সেইটো কেনেকুৱা আমি ওলাব পাৰো সেই টেকনিকটো যদি আমি আয়ত্ত কৰিব পাৰো সেইটো শিকি ল'ব পাৰো তেনেহলে এই যিটো কনষ্টিপেশ্যন অফ ৱৰ্ডছ তাৰপৰা আমি হাত সাৰি যাব পাৰিম মই এটা উদাহৰণ দিওঁ বহুতে যেতিয়া কথা কৈ থাকে তেতিয়া মানে ইংৰাজীত হওক অসমীয়াত হওক হিন্দী হওক তেওঁলোকৰ যদি ষ্টক অফ ৱৰ্ডছ যিটো শব্দভাণ্ডাৰটো অত্যন্ত সীমিত হয় বা যথেষ্ট শব্দ তেওঁলোকে নাজানে তেতিয়া ৰৈ ৰৈ যায় এনেকুৱা ইণ্টাৰভিউ বৰ্ডত যদি বহিছে তেওঁ সুধিলে তুমি গুৱাহাটী সম্বন্ধে কিবা কোৱা চে চামথিং এবাউট গুৱাহাটী তেতিয়া গুৱাহাটী ইজ এ বিউটিফুল চিটি ইট হেজ মেনি ৱৰ্ডটো বিচাৰি পোৱা নাই ৰিলিজিয়াছ প্লেচেছ টেম্পলছ এইবিলাক ক'ব লাগে তো বিচাৰি পোৱা নাই মূৰটো খুজুৱাই আছে ৱৰ্ডবিলাক নোলায় সোমাই আছে ইয়াৰ মাজত সময়টো গৈ আছে ইণ্টাৰভিউ বৰ্ডটো বহি নাথাকে তেতিয়া ৰিজাল্টত ইণ্টাৰভিউৰ যিটো ৰিজাল্ট ফলত তাৰ যথেষ্ট প্ৰভাৱ পৰে এফেক্ট পৰে নম্বৰ কমি যায় তো এই যে শব্দৰ অভাৱ সেই অভাৱটো দূৰ কৰাৰ কাৰণে বহুত লাগতিয়াল বস্তু আছে মেথড আছে এটা হ'ল হেণ্ড মুভমেণ্ট আমি যেতিয়া কথা পাতোঁ তেতিয়া আমি যদি লিমিটেড হেণ্ড মুভমেণ্ট ইউজ কৰোঁ দেন ফ্ল' অফ ৱৰ্ডছ যিটো ৱৰ্ড আমাৰ ভিতৰৰ পৰা ওলাই অহা দৰকাৰ আছে তাত সহায় করে দিস মুভমেন্ট অফ হ্যান্ড মই যদি মোর হাতটো বেশি নহয় খুব বেশি ইউজ করব না লাগে অলপ ইউজ করো তেতিয়া ইট হেল্পস দ্য ফ্লো অফ ওয়ার্ডস মানে কথা কোৱাৰ লগত অলপ যদি হ্যান্ড মুভমেন্ট থাকে ইট হেল্পস ইন দ্য ফ্লো অফ ওয়ার্ড সেইটো মই জাস্ট এটা উদাহরণ দিলো এটা কমিউনিকেশন যদি ভাল নহয় ইন্টারভিউত আমি সাকসেসফুল হব না কমিউনিকেশন ভাল করার কি উপায়
প্ৰথমে বুজা দৰকাৰ হোৱাট ইজ কমিউনিকেশ্যন কমিউনিকেশ্যন তাৰ টেকনিকেল ডেফিনেশ্যনটো বৰ শ্বৰ্ট অতি চমু কমিউনিকেশ্যন ইজ এ টু ৱে প্ৰচেছ মানে কমিউনিকেশ্যনত দুটা ভাগ থাকে দুইফালে দুজন মানুহ থাকে বা বেছি থাকিব পাৰে কিন্তু মিনিমাম টু এজনক চেণ্ডাৰ বুলি কয় এজনক ৰিচিভাৰ বুলি কয় এজনে পঠায় কমিউনিকেশ্যনত কিবা তথ্য কিবা মেছেজ কিবা বাতৰি কিবা খবৰ পঠায় আনজনে ৰিচিভ কৰে এতিয়া কমিউনিকেশ্যন প্ৰচেছত যিটো প্ৰক্ৰিয়া তাত যদি দুটা ছাইড নাথাকে তেনেহ'লে সেইটো কমিউনিকেশ্যন নহয় আমি বহুতে ভাবোঁ যে আমি কিবা কৈ দিলোঁ সেইটো কমিউনিকেশ্যন হৈ গ'ল কিন্তু যিজন শ্ৰোতা যিজন দৰ্শক বা যিজন ৰিচিভাৰ তেওঁ যদি তাত নাই বা থাকিও তেওঁ যদি বুজি নাপালে সেই কমিউনিকেশ্যন প্ৰচেছটো কমপ্লিট নহ'ল কেতিয়াবা কমপ্লিট হ'লেও বৰ দুৰ্বল কমিউনিকেশ্যন হয় আৰু দুৰ্বল কমিউনিকেশ্যনেৰে আমি কেতিয়াও কোনোবা এটা কাম ধুনীয়াকৈ নিয়াৰিকৈ কৰিব নোৱাৰোঁ সেইকাৰণে কমিউনিকেশ্যনটো ফুল প্ৰুফ হ'ব লাগে আৰু এটা উদাহৰণ দিওঁ মই আজি মই এই ৱেবিনাৰত বা ফেচবুক লাইভ টকত কথা পাতি আছোঁ আৰু মোৰ চকুৰ আগত নহ'ব পাৰে কিন্তু বিভিন্ন ক্ষেত্ৰত যেনেকুৱা মৰিগাঁও হাটশিঙিমানি দৰং গুৱাহাটী বেলেগ বেলেগ ঠাইত বহুত মানুহ নিজৰ নিজৰ মোবাইল ফোন বা লেপটপৰ আগত বহি আছে তেওঁলোক হ'ল ৰিচিভাৰ এতিয়া এই মুহূৰ্তত মই কিবা কৈ আছোঁ তেওঁলোকে শুনি আছে তেওঁলোক ৰিচিভাৰ আমাৰ যিটো কমিউনিকেশ্যন প্ৰচেছ যি প্ৰক্ৰিয়াটো ইট ইজ গোয়িং ইন দ্য প্ৰপাৰ ডিৰেকশ্যন কিন্তু এতিয়া মই যদি এনেকুৱা কথা নাপাতি মই হাইৱেৰ মাজত যিটো ডিভাইডাৰ থাকে আপোনালোকে দেখিছে হাইৱে নেশ্যনেল হাইৱে তাৰ মাজত টু লেন ফ'ৰ লেন ৰোড থাকে ৰাস্তা থাকে ঘাইপথবিলাকত তেনেকুৱাই থাকে মাজত ডিভাইডাৰ থাকে যাতে ইফালৰ গাড়ী সিফালে যাব নোৱাৰে মই যদি তেনেকুৱা এটা ওখ চাই ডিভাইডাৰৰ ওপৰত থিয় হৈ হাউ টু ফেচ এন ইণ্টাৰভিউ এই বিষয়ে এই ছাবজেক্টৰ ওপৰত লেকচাৰ দি যাওঁ কি হ'ব এটা মিনিট যাব দুটা মিনিট যাব তাৰপিছত দুই এজনে গাড়ী ৰখাই কোনোবা এটা ট্ৰাক ড্ৰাইভাৰে চাব এই এই বুঢ়া মানুহটো কি বলিয়া হৈছে নেকি বগা দাড়ি থকা মানুহটো ডিভাইডাৰত থিয় হৈ ইণ্টাৰভিউ স্কিল বা হাউ টু ফেচ এন ইণ্টাৰভিউ কিবা কৈ আছে সি অলপ চাব আৰু দুই এটা গাড়ী ৰখি যাব তাৰপিছত হয়তো তাত ট্ৰাফিক জাম লাগি যাব আৰু এজন ড্ৰাইভাৰে আন এজন ড্ৰাইভাৰক ক'ব এই মানুহটো স্ক্ৰু ঢিলা হৈছে তাৰপিছত পুলিচত খবৰ যাব থানাৰ পৰা পুলিচ আহিব কনষ্টেবল দাৰোগা আহিব আৰু মোক লৈ থানাত লৈ যাব যে এই মানুহটো কিবা কিবি আবুল তাবুল বকি আছে ট্ৰাফিক জাম হৈ আছে হাইৱে ব্লকেড হৈ আছে এইটো কমিউনিকেশ্যন নহ'ল বিকজ দেৰ ইজ ন' অডিয়েঞ্চ তাত ৰিচিভাৰ নাই অকল চেণ্ডাৰ এজনে তাত কথা পাতি আছে সেইটো কমিউনিকেশ্যন নহয় চ' দেয়াৰ শ্বুড বি টু ছাইড মাষ্ট থাকিবই লাগিব আৰু দুটা ছাইডৰ ভিতৰত এটা প্ৰচেছ যিটো প্ৰচেছ ফ্ৰী অফ হাইড্ৰেন্স মানে তাত কোনো ৰোড ব্লক স্পীড ব্ৰেকাৰ থাকিব নালাগে সেইকাৰণে কমিউনিকেশ্যন প্ৰচেছত একচুৱেলি আমি ভাবিলোঁ যে কথা পাতিলোঁ কিবা ক'লোঁ হৈ গ'ল কমিউনিকেশ্যন নহয় বহুত সৰু সুৰা আনুষাংগিক বস্তুৰ ওপৰত চকু ৰাখিব লাগে যদি ক্লাছৰুম হয় বা এটা লেকচাৰ হল হয় চাব লাগিব যে ইয়াত কিবা ডিষ্ট্ৰেকশ্যন আছে নে নাই এতিয়া মই যিটো ফেচবুক লাইভ টক কৰি আছোঁ মোৰ পিছফালে কি আছে কিবা কিতাপ আছে কিবা মেমেণ্টো আছে ট্ৰফি এইবিলাক আছে কিন্তু ইয়াৰ সলনি যদি ফিল্ম ষ্টাৰৰ পোষ্টাৰ থাকে হাঁ ইয়াত কি কয় আজিকালি পপুলাৰ ফিল্ম ষ্টাৰ কোনে সেইবিলাকো নাজানো আমাৰ সময়ৰ বিজন্তীমালা নাৰ্গিছ দিলীপ কুমাৰ আছিল আজিকালি বোধ কৰোঁ কেটৰিনা কাইফ আছে তাৰপিছত আলিয়া ভাট আছে এনেকুৱা ধুনীয়া ধুনীয়া ফিল্ম ষ্টাৰ আমিৰ খান ঋতিক ৰোশন এইবিলাকো পোষ্টাৰ থাকিলে কি হ'ব ডিষ্ট্ৰেকশ্যন আহি যাব কমিউনিকেশ্যনটো 100% ছাকচেছফুল নহয় মানুহে মোৰ চেহেৰাটো ইমানটো ধুনীয়া নহয় মোৰ ফালে নাচায় ঋতিক ৰোশন তাৰপিছত আমিৰ খান চলমান খান সেইবিলাকৰ ফালে চাই থাকিব তো কমিউনিকেশ্যন কৰাৰ সময়ত সেইবিলাক ডিষ্টাৰ্বেঞ্চ থাকিব নালাগে এটা ডিষ্ট্ৰেকশ্যন অলপ আগত হৈ গ'ল মোক আস্কাৰীয়ে ফোন কৰি ক'লে যে মানুহে ছাউণ্ডটো ঠিকমতে পোৱা নাই মোক ইয়াৰফোন লগাবলৈ ক'লে খুলিবলৈ ক'লে আকৌ
লেপটপৰ যিটো চাউণ্ড আছে তাৰ ভলিউম বঢ়াই দিবলৈ ক'লে, কিবা কিবি আমি ট্ৰাই কৰিলোঁ, সেইখিনি যিটো টাইম লছ হ'ল তাত এটা ডিষ্ট্ৰেকশ্যন হৈ গ'ল। দুজন এজন হয়তো তেতিয়া অলপ খং কৰি অলপ বেয়া পাই উঠিয়ে গ'লো, এই কি লাইফ টক কৰি আছে, ভালকৈ শুনাই নাযায়, ব'ল চিনেমা চাবলৈ যাওঁ, ফুৰিবলৈ যাওঁ, গুচি গ'ল। তো এইবিলাক ডিষ্ট্ৰেকশ্যন যেতিয়াই কমিউনিকেশ্যনত থাকে তেতিয়া কমিউনিকেশ্যন ছাকচেছফুল নহয়। আমি আকৌ উভতি আহোঁ ইণ্টাৰভিউলৈ। ইণ্টাৰভিউটো যেতিয়া কেণ্ডিডেটে বা প্ৰাৰ্থীয়ে কথা পাতি আছে, তেওঁৰ কথাত যদি এনেকুৱা ডিষ্ট্ৰেকশ্যন আহি যায়, তেওঁৰ নিজৰ ড্ৰেছটো যদি ইটছ নট ইম্প্ৰেছিভ, ইম্প্ৰেছিভ কওঁতে খুব নতুন বা দামী ড্ৰেছ হ'ব নালাগে, কিন্তু তেওঁৰ ড্ৰেছটো চাফ চিকুণ নহয়, কি লেতেৰা হৈ আছে, কাপোৰ ইস্ত্ৰি মাৰি অহা নাই, এইফালে ভাঁজ পৰিছে, সেইফালে ভাঁজ পৰা নাই, ইয়াত এটা বুটামৰ কিবা এইটো কাঁচটো ছিঙি আছে, এইবিলাক থাকিলে ডিষ্ট্ৰেকশ্যন হৈ যায়। তেতিয়া ইণ্টাৰভিউ বোৰ্ডৰ যি মেম্বাৰসকল আছে, ইণ্টাৰভিউৱাৰ আছে, তেওঁলোকৰ চকুবিলাক চকু তাতেই যাব, সেইবিলাক নিগেটিভ বস্তুলৈ বেছি যাব, তেতিয়া যিখিনি পজিটিভ আছে সেইটো তাত ঢাক খাই যায়। তো কমিউনিকেশ্যন ইজ এ টু ৱে ট্ৰেফিক। আজি আমাৰ টাইম লিমিটেড, ইমান ডিটেইলছত মই যাব নোৱাৰিম, কিন্তু এটা কথা মনত ৰাখিব লাগিব, ইট ইজ টু ৱে, বহুত ছাইড, চেণ্ডাৰ ৰিচিভাৰ দুয়োফালে বস্তুটো বহুত ইম্পৰ্টেণ্ট। যিজনে কৈ আছে তেওঁ কোনে শুনি আছে তাৰ প্ৰতি চকু ৰাখিব লাগিব, আৰু তেওঁৰ যিটো ভাষা জ্ঞান, তেওঁৰ বোধ শক্তি, তেওঁক সেই মই যিটো কৈছোঁ তেওঁ বুজিব পাৰিছেনে নাই, মই যিটো ক'লোঁ তেওঁ যদি উল্টা বুজি আছে বা তেওঁ সেই লেংগুৱেজটো নাজানে, তেনেহ'লে এই কমিউনিকেশ্যন আকৌ প্ৰচেছটো ব্যাঘাত ঘটি যায়। মই যদি আজি ইংৰাজী, অসমীয়া, হিন্দী নকৈ উৰ্দু, এৰাবিক, সংস্কৃত বা ফ্ৰেঞ্চ লেংগুৱেজত কথা পাতি থাকোঁ, তেনেহ'লে মোৰ আজি যিটো অডিয়েঞ্চ আছে, মোৰ শ্ৰোতা, দৰ্শক, তেওঁলোকে বুজা যিটো ভাষা, সেইটো যদি মই ইউজ নকৰোঁ, তেনেহ'লে মোৰ কমিউনিকেশ্যন যিটো আদান প্ৰদান সেইটো সফল নহয়। তো যিজনে পঠাই আছে, চেণ্ডাৰ, তেওঁ কি কৰি আছে, তেওঁ এনকোড কৰি আছে, আৰু যিজন ৰিচিভাৰ তেওঁ ডিকোড কৰি আছে, মানে মই মোৰ যিটো ক'বলগীয়া বস্তু, কথাটো, মোৰ ভাৱটো, মোৰ এক্সপ্ৰেশ্যনটো মই এটা কোডত দি আছোঁ, মই এতিয়া অসমীয়া লেংগুৱেজত দি আছোঁ, অসমীয়া ৱৰ্ডখিনি মোৰ কোড, আৰু যিজনে ৰিচিভ কৰি আছে তেওঁ নিশ্চয় অসমীয়া জানে, আৰু অসমীয়া শব্দৰ যি ভাণ্ডাৰ আছে তেওঁৰ লগত, তাক প্ৰয়োগ কৰি তেওঁ মই পঠোৱা কোডকেইটা ডিকোড কৰি আছে, মানে তেওঁ বুজি পাই আছে। সেইকাৰণে আমি ধৰি লৈছোঁ আমাৰ যিটো কমিউনিকেশ্যন প্ৰচেছটো সফল হৈছে বুলি। কিন্তু ইয়াত যদি ডিষ্ট্ৰেকশ্যন হয়, মই যেনেকুৱা ক'লোঁ, এটা পষ্টাৰ পিছফালে থাকে, ফিল্ম ষ্টাৰৰ চকু সেইফালে যাব, কিবা এটা বিজুতি ঘটি গ'ল, চাউণ্ডটো ঠিকমতে অহা নাই, এইটো ডিষ্ট্ৰেকশ্যন হৈ গ'ল। তাৰ উপৰি যদি মোৰ ৰুমত এটা ফেন চলি আছে আৰু ঘেটাং ঘেটাংকৈ আৱাজ হৈ আছে, সেইটো এটা ডিষ্ট্ৰেকশ্যন হৈ যাব। আৰু মই যদি এতিয়া বহুত কিবা কিবি পাংক ড্ৰেছ বুলি কয়, মোৰ চুলিটো এক জেল লগাই থিয় কৰাই থৈ দিছোঁ, ইয়াত দুটা ইয়াৰৰিং লগাই লৈছোঁ, হা, কোনোবাই আজিকালি ষ্টাইল কৰি নোজ ৰিঙো লগাই দিয়ে, মোৰ শ্বাৰ্টটো কালাৰ পিংক, আৰু মোৰ চশমাযোৰ এতিয়া ৰঙীন চশমা, কালাৰ চেঞ্জ কৰি আছে, এইবিলাক বস্তু যথেষ্ট যদি থাকে, এইবিলাকৰ ডিষ্ট্ৰেকশ্যন হৈ যায়, আমাৰ যিটো এটেনশ্যনটো ডাইভাৰ্ট হৈ যায়, সেইবিলাক বস্তু হ'ব নালাগে। বা যিজনে কমিউনিকেশ্যন কৰি আছে তেওঁৰ যদি বেড হেবিটছ থাকে, নাকটো, চুলিটো, কাণটো খুজুৱাই থাকে, টানি থাকে, বা কিবা এটা ৱৰ্ড বাৰে বাৰে অলছ' কৈ থাকে, ৱেল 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 এইবিলাক কৈ থাকে, এইবিলাক যথেষ্ট ডিষ্ট্ৰেকশ্যন হয়। মই এই ডিষ্ট্ৰেকশ্যনৰ ওপৰত এক ঘণ্টামান আপোনালোকক ক'ব পাৰোঁ, কিন্তু এতিয়া মই সেইবিলাক নকওঁ, জাষ্ট মই এটা এক্সাম্পল দিলোঁ। আৰু কমিউনিকেশ্যনৰ বহুত ধৰণ আছে, যেনেকৈ ৰিটেন ৱৰ্ড এটা কমিউনিকেশ্যন হয়, লিখিত যিটো, স্পকেন ৱৰ্ড মুখেৰে কোৱা কমিউনিকেশ্যন, জেষ্টাৰ্ছ যিটো আমাৰ অংগ ভংগী, সেইটো যথেষ্ট ইম্পৰ্টেণ্ট। আনকি আমি মুখেৰে যিটো কথা কওঁ তাতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল আমাৰ জেষ্টাৰ্ছ, অংগ ভংগী, আমাৰ চকুৱে কথা কয়, আমাৰ হাতে কথা কয়, আমাৰ যিটো বহাৰ পজিশ্যন বা থিয় হোৱা পজিশ্যন বা আমি কেনেকুৱা খোজকাঢ়ো, সকলোৱে কথা কয়। যিসকল এক্সপাৰ্ট আছে তেওঁলোকে কয় কমিউনিকেশ্যনৰ 65%
শতাংশ জেষ্টাৰ্ছ বডি লেংগুৱেজৰ ওপৰত হয়, অৰ্থাৎ নলেজটো ছেকেণ্ডেৰী, মোৰ এটা বিষয়ৰ ওপৰত জ্ঞানটো কিমান সেইটো ইমান ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ নহয়, কিন্তু মোৰ বডি লেংগুৱেজ কেনেকুৱা। প্ৰথমতে মই যে কথা পাতি আছোঁ, যিসকল মোৰ ৰিচিভাৰ, যিসকলে মোৰ প্ৰতি তেওঁলোকৰ চকু ৰাখিছে, চাই আছে, তেওঁলোকে প্ৰথমে চাব এই মানুহটো সঁচা মানে জেনুইন হয় নে নহয়, হুৱেডাৰ আই এম জেনুইন অৰ নট, সঁচাকৈয়ে আমাক আমাৰ ভালৰ কাৰণে কথা কৈ আছে নে নাই, সেইটো চকুৰ পৰা প্ৰকাশ হৈ যায়। মোৰ চকুটো কোনফালে, মই মোৰ শ্ৰোতা দৰ্শকসকলৰ পৰা ফালে চাই কথা পাতি আছোঁ, নে মই মোৰ ৱালৰ ফালে, মোৰ খিৰিকীৰ ফালে, মই মোৰ চিলিঙৰ ফালে, কি মোৰ যিটো মেজ আছে ফ্ল'ৰৰ ফালে চাই কথা পাতি আছোঁ। যদি এইবিলাক হয়, ইট ইজ নট গুড কমিউনিকেশ্যন। ইণ্টাৰভিউৰ ক্ষেত্ৰতো একেই কথা, যিজন কেণ্ডিডেট প্ৰাৰ্থী আছে তেওঁ যদি লাজ কৰে, ইণ্টাৰভিউ বৰ্ডৰ যি মেম্বাৰসকল আছে, সদস্যসকল আছে, তেওঁলোকৰ চকুৰ ফালে চকু দি যদি কথা ক'ব নোৱাৰে আৰু মেজৰ ফালে বা ইফালে সিফালে চাই কথা পাতে, তেওঁৰ আধা নম্বৰ তাতেই গুচি গ'ল। যি সাহসী প্ৰাৰ্থী, কৰেজিয়াছ, বোল্ড, তেওঁ সদায় চকুত চকু ৰাখি কথা পাতিব, তেওঁ ইফালে সিফালে নাচায়, ইফালে সিফালে চোৱা মানে মই অলপ নাৰ্ভাছ ফিল কৰি আছোঁ, মই কিবা এটা ভয় পাই আছোঁ, যেতিয়াই মই নিজৰ ভয়ৰ এক্সপ্ৰেশ্যনটো নিজৰ বডি লেংগুৱেজত এক্সপ্ৰেছ কৰিম, তেতিয়াই মোৰ আকৌ নম্বৰ কমি যাব। আৰু আজিকালি কমিউনিকেশ্যনৰ আৰু বেলেগ বেলেগ উপায় আছে, সেইটো ইণ্টাৰভিউৰ কাৰণে এতিয়া ইমিডিয়েটলি দৰকাৰ নহ'ব, সাধাৰণ ইণ্টাৰভিউৰ কাৰণে এতিয়া নালাগে। ছ'চিয়েল মিডিয়াত আমি কেনেকুৱা, মাল্টিমিডিয়াত কেনেকুৱা আমি এক্সপ্ৰেছ কৰোঁ, ডিজিটেল মিডিয়া, ছ'চিয়েল মিডিয়া, এইবিলাক মিডিয়াত আমি কেনেকুৱা নিজক এক্সপ্ৰেছ কৰোঁ, সেইটো কমিউনিকেশ্যনৰ এটা পাৰ্ট। কিন্তু কমিউনিকেশ্যনৰ যিটো গুৰুত্বপূৰ্ণ কথা আমাক সদায় মনত ৰাখিব লাগিব, সেইটো কোৱাটো বা দিয়াটোৱেই কমিউনিকেশ্যন নহয়, শুনাটো ইকুৱেলি ইম্পৰ্টেণ্ট। আমি যদি ভাল শ্ৰোতা নহওঁ, আমি কেতিয়াও ভাল কমিউনিকেটৰ হ'ব নোৱাৰোঁ। এতিয়া ইণ্টাৰভিউ বৰ্ডৰ সদস্যই মোক কি সুধিছে, সেইটো যদি মই মন দি শুনা নাই, কিবা এটা ইম্পৰ্টেণ্ট ৱৰ্ড মিছ হৈ গ'ল, তেনেহ'লে মই যিটো শুনিলোঁ মই পূৰা নুশুনিলোঁ, আৰু পূৰা যদি শুনা নাই মোৰ আনচাৰটো নিশ্চয় সম্পূৰ্ণ নহ'ব, সি এটা ভাগহে হ'ব বা অপূৰ্ণ হ'ব বা এটা বেলেগ ট্ৰেকৰ আনচাৰ হ'ব যিটো একচুৱেলি তেওঁলোকে বিচাৰিছে সেইটো নহ'ব। সেইকাৰণে লিছনিং বা শ্ৰৱণ কৰা, তাত আমি যথেষ্ট এক্সাৰচাইজ কৰিব লাগে, শিকিব লাগে কেনেকুৱা মই ভাল শ্ৰোতা হ'ব পাৰিম। আমাৰ এই ডিষ্ট্ৰেকশ্যন যিবিলাক কমিউনিকেশ্যনক এইবিলাকক নয়েজ বুলি কয়, নয়েজ যিটো লিটাৰেলি আৱাজ, অকল আৱাজ নহয়, কমিউনিকেশ্যনত যিমান নয়েজ হয় মানে ডিষ্ট্ৰেকশ্যন, তাৰ ভিতৰত আমাৰ নাৰ্ভাছনেছ এটা বস্তু হ'ব পাৰে, কেতিয়াবা ডিঙি শুকাই যায়। সেইকাৰণে ইণ্টাৰভিউ বৰ্ডত যোৱাৰ সময়ত নিজৰ লগত এটা মিনাৰেল ৱাটাৰ বটল লগত ৰাখি থ'ব ভাল, যদি কেতিয়াবা এজনে নাৰ্ভাছ ফিল কৰে অলপ এটা চিপ দুটা চিপ পানী খাই লোৱা ভাল, দেৰ ইজ নাথিং ৰং ইন ইট। শুকান ডিঙি লৈ ভয় কৰি কৰি কথা কোৱাতকৈ অলপ এক চিপ দুই চিপ পানী খাই আৰু ফ্ৰীলি কথা কওঁতে বেছি ভাল। কেতিয়াবা আমি এনেকুৱা নাৰ্ভাছ ফিল কৰোঁ যে কথা কওঁতে কিবা এটা ভয় ভয় লাগে, তেতিয়া এটা ডাঙৰ উশাহ ল'ব লাগে, ডিপ ব্ৰেথ, কিমান টাইম নালাগিব, 15 ছেকেণ্ড, 15 ছেকেণ্ডমান লাগিব, 20 ছেকেণ্ডমান লাগিব, সেইটো লোৱাৰ লগে লগে কি হয়, যথেষ্ট অক্সিজেন আমাৰ ব্ৰেইনলৈ যায়, ব্ৰেইনে যেতিয়াই অক্সিজেন বেছিকৈ পায় আমাৰ যিটো চাৰ্কুলেশ্যন বাঢ়ি যায়, আমাৰ ব্ৰেইন ভালকৈ ফাংচন কৰে, ব্ৰেইন যেতিয়াই ভালকৈ ফাংচন কৰে আমি নিজক বেছি কনফিডেণ্ট বুলি ভাবোঁ, উই ফিল কনফিডেণ্ট, আমি এই অনুভৱটো কৰোঁ। তো নাৰ্ভাছনেছটো যাব লাগিব। ডিষ্টেঞ্চ ইজ ইম্পৰ্টেণ্ট, কমিউনিকেশ্যনৰ সময়ত আমি কিমান দূৰৰ পৰা কথা পাতি আছোঁ বা শুনি আছোঁ, যদি একেবাৰে অন্তৰংগ কথোপকথন নহয়, নিজৰ প্ৰেমিকে প্ৰেমিকাৰ লগত যেতিয়া কথা পাতে একেবাৰে কাণটো লগাই দিয়ে কাণত মুখৰ লগত, তেনেকুৱা কথোপকথন ইণ্টাৰভিউতটো নহয়, তাত এটা ৰিজনেবল ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগে, খুব দূৰৰ
দূৰতো বহিব নালাগে ইণ্টাৰভিউ বৰ্ডৰ পৰা, আৰু খুব ওচৰতো আহিব নালাগে, এটা ডিষ্টেন্স হ'ব লাগে। সাধাৰণতে ইণ্টাৰভিউ বৰ্ডৰ যিসকল সদস্য থাকে আৰু প্ৰাৰ্থী থাকে তেওঁলোকৰ মাজতে টেবুল থাকে, তো টেবুলৰ পৰা বহুত দূৰত যাব নালাগে, টেবুলটোৰ পৰা যিমান ওচৰ হ'ব পাৰি একেবাৰে লাগি যাব নালাগে, যিমান ওচৰ হ'ব পাৰি তেনেকুৱা বহিলে ডিষ্টেঞ্চটো ছেফ ডিষ্টেঞ্চ হয়। আৰু নিজৰ ড্ৰেছ কমফৰ্টেবল হ'ব লাগে, ক্লিন হ'ব লাগে। যিটো ড্ৰেছ পিন্ধিলে মই কমফৰ্টেবল ফিল কৰোঁ ইণ্টাৰভিউত, সেই ড্ৰেছটো পিন্ধি যোৱাই ভাল। কিছুমানৰ কাৰণে লাকি ড্ৰেছ আছে, এনেই কু সংস্কাৰ বা ছুপাৰষ্টিচন বুলি কয়, লাকি ড্ৰেছ বুলি কোনো ড্ৰেছ নহয়। কিন্তু যিটো ড্ৰেছ, যিটো পোচাক পিন্ধি মই নিজক কমফৰ্টেবল ফিল কৰোঁ, মোক আৰাম লাগে, তেনেকুৱা এটা ড্ৰেছ পিন্ধি ইণ্টাৰভিউত বহাটো নিশ্চয় ভাল। আৰু জেনেৰেলি আমি একেবাৰে নতুন চোলা, শ্বাৰ্ট, পেণ্ট, আণ্ডাৰৱেৰ, গেঞ্জি বা পেণ্ট, জোতা, মোজা একেবাৰে ইউজ কৰিব নালাগে, কাৰণ নতুন বস্তুৱে কেতিয়াবা যথেষ্ট কাৰোবাৰ এলাৰ্জিক ৰিয়েকশ্যন হৈ যায়, খজুৱাই বা টাইট হ'ব পাৰে। নতুন হ'লে মইতো আগত পিন্ধি চোৱা নাই, জোতা হ'লে মোক এইটো কাটি দিব পাৰে, ভৰিৰ ছাইডটো কাটি যাব পাৰে, তেতিয়া আনকমফৰ্টেবল হৈ যাম। গেঞ্জি আণ্ডাৰৱেৰ যদি এনেকুৱা মেটেৰিয়েল হয়, মই আগত পিন্ধা নাই, নাজানো কেনেকুৱা, চিন্থেটিক হ'লে তাৰো ৰিয়েকশ্যন বেলেগ বেলেগ হ'ব পাৰে। যেতিয়াই মই এইবিলাক বস্তুৰ পৰা এটা আনকমফৰ্টেবল ফিলিং পাম, তেতিয়া মই মোৰ নৰ্মেল যিটো ব্যক্তিত্ব সেইটো মোৰ এফেক্ট হৈ যাব। মই তেতিয়া মোৰ মাইণ্ডটো সেইফালে যাব, ক'ত মোক খজুৱাই আছে, ক'ত খুচাই আছে, হা, ক'ত মোৰ কষ্ট হৈ আছে, সেইবিলাকত মোৰ মাইণ্ডটো বেছি যাব। তেতিয়া মই কনচেনট্ৰেট কৰিব নোৱাৰিম, মই মনোনিৱেশ কৰিব নোৱাৰিম ইণ্টাৰভিউ, তেতিয়াও মোৰ ৰিজাল্টটো এফেক্ট হৈ যাব। আৰু ডিপৰ্টমেণ্ট ইংৰাজী শব্দ, সেইটো মোৰ মুডটো কেনেকুৱা। মই যদি ৰাতিপুৱা ঘৰত সকলোৰে লগত বাছত আহিছোঁ, বাছত পেছেঞ্জাৰৰ লগত কাজিয়া কৰি আহিছোঁ, ইণ্টাৰভিউত বহিছোঁ, তেতিয়া নিৰ্ঘাত ইণ্টাৰভিউ ফলটো বেয়া হ'ব। সেইকাৰণে মূৰটো ৰাতিপুৱাৰ পৰা ঠাণ্ডা কৰি যদি ইণ্টাৰভিউৰ দিনা মূৰটো ঠাণ্ডা কৰিব লাগে। আৰু যোনে গীত শুনি ভাল পায়, এটা ভাল যিটো গান গীত শুনিলে ইনস্পিৰেশ্যন হয়, তেনেকুৱা মিউজিক শুনিব, যিটো বস্তু খালে পেটটো ঠাণ্ডা থাকে, মাইণ্ডটো ভাল লাগে, নিজৰ প্ৰিয় বস্তু এটা খাই ওলাব। আৰু বহুতৰ এনেকুৱা আছে, কেতিয়াবা লাকি মেস্কট বুলি কয় ইংৰাজীত, বোলে এইজন মানুহক দেখিলে বা ৰাতিপুৱা উঠি মই এই মানুহটোক দেখিলে, বাটত দেখিলে বা ঘৰৰ পৰা ওলাওঁতে দেখিলে মোৰ দিনটো ভাল যায়। যদি এনেকুৱা হয় সঁচাই, তেনেহ'লে তেনেকুৱা এজন ব্যক্তি বা বস্তু দৰ্শন কৰি যোৱা ভাল। সেইটো কোনো এটা ফৰ্মুলা নহয়, মই নিজে বিশ্বাস নকৰোঁ, কিন্তু কাৰোবাৰ যদি এনেকুৱা ভাৱ আছে আৰু তাত কনফিডেঞ্চ বাঢ়ি যায়, কৰক, কোনো আপত্তিটো হ'ব নালাগে। জেনেৰেলি আমি কওঁ যে এই মানুহটোক দেখিলে মোৰ দিনটো ভাল যায়, এই মানুহটোক দেখিলে মোৰ দিনটো বেয়া যায়। আচলতে কথাটো কি, কথাটো হ'ল এই মানুহজন মোক দেখিলে মিচিকি হাঁহে, মানুহজন ভাল, দেখোঁতে ধুনীয়া, তেওঁৰ ব্যৱহাৰ ভাল, তেওঁ মানুহক সহায় কৰে, চবে তেওঁৰ সম্বন্ধে ভাল কথা কয়। ডেট মিনচ দিছ মেন, এই মানুহজনে সদায় পজিটিভ এটা ছিগনেল দি আছে, পজিটিভ মানুহ হয়। আৰু ভাল মানুহৰ লগত থাকিলে, তেওঁলোকৰ লগত উঠা বহা কৰিলে ময়ো পজিটিভ হওঁ, মোৰো যিটো এনাৰ্জি হয় বাঢ়ি যায়, তেনেকুৱা মানুহক দেখিলে ভাল লাগে। আৰু আৰু আন এজন মানুহ আছে, সি সদায় কাজিয়া কৰে, মোক দেখিলে মোকটো সিফালে আঁতৰাই লৈ যায়, কথা পাতিলে ই এনেকুৱা বেয়াকৈ কথা পাতে, মিজাজটো বেয়া হৈ যায়, সেইটো বেয়া মানুহ, তাক দেখিলে মোৰ দিনটো বেয়া যাবই, বিকজ হি ইজ চেণ্ডিং নিগেটিভ ছিগনেলছ। যিসকল মানুহে পজিটিভ ছিগনেলছ সদায় পঠায়, এনকাৰেজ কৰে, বুষ্ট কৰে, তেনেকুৱা মানুহক লগ ধৰি তেওঁৰ পৰা আশীৰ্বাদ লৈ, তেওঁৰ পৰা দোৱা লৈ যদি আমি ইণ্টাৰভিউ যাওঁ, নিশ্চয় আমাৰ ইণ্টাৰভিউ ভাল হ'ব। আৰ্ট অফ লিচনিং, ভাল শ্ৰোতা হ'ব লাগে, মই ক'লোঁ। আৰু তাৰোপৰি আমাৰ যিটো ট'ন, যিটো ফিজিকেল এছপেক্টছ অফ কমিউনিকেশ্যন, সেইটো হ'ল খুব চিঞৰি ক'ব নালাগে, বা এনেকুৱা মানে ল' ভলিউমত যদি কথা পাতোঁ যিজনে শুনি আছে তাক শুনোতে বহুত কষ্ট হয়, আগবাঢ়ি আহি শুনিব লাগে। এনেকুৱা হ'ব পাৰে ইণ্টাৰভিউ বৰ্ডত যদি বয়সীয়া মানুহ থাকে, তেওঁ হয়তো তেওঁৰ হিয়াৰিং ডিফিচিয়েঞ্চি আছে, তেওঁ ভালকৈ শুনা নাপায়, সেইকাৰণে খুব বেছি হাই ডিচাইবল হ'ব নালাগে, খুব ল' ভলিউমতো ক'ব নালাগে, এনেকুৱা এটা ধুনীয়া মানে ডিচেণ্ট ভলিউমত কথা ক'ব লাগে, যাতে ইণ্টাৰভিউ বৰ্ডৰ মেম্বাৰসকলে ধুনীয়াকৈ বস্তু শুনিবলৈ পায়।
কথা কোৱাৰ যিটো স্পীড ডেলিভাৰী এনেকুৱা ষ্টেডি হ'ব লাগে যে খুব স্পীডত কথা ক'ব নালাগে, খুব লাহেকৈও কথা ক'ব নালাগে। আমি যিটো চেণ্টেন্স বা বাক্য ইউজ কৰিম সেইবিলাক খুব দীঘলীয়া হ'ব নালাগে। এটা বাক্যত 5টা 6টা 8টা বেছি হ'লে 10টা শব্দ বা ৱৰ্ড থাকিব লাগে, তাতকৈ দীঘলীয়া শব্দ দীঘলীয়া বাক্য ক'ব নালাগে। বাক্যটো এখন দীঘল ৰেলগাড়ীৰ নিচিনা হ'ব লাগে, যে মই ফ্ৰণ্টৰ ইঞ্জিনটো দেখিলোঁ, তাৰপিছত লাষ্টৰ বগীটো যিটো গাৰ্ডৰ বগী দেখোঁতে দেখোঁতে ইঞ্জিনটো বহুত দূৰত আঁতৰি গ'ল। তেনেকুৱা যদি দীঘলীয়া চেণ্টেন্স হয় তো মই আৰম্ভণিত কি দি আৰম্ভ কৰিছিলোঁ, বিগিনিংটো কি আছিল, লাষ্ট চেণ্টেন্সৰ লাষ্টটো শুনোতে শুনোতে মই পাহৰিলোঁ যে মই কি কৈছিলোঁ, বা যিজনে শুনি আছে তেওঁ পাহৰিলে যে মই কি দি আৰম্ভ হৈছিল, কি দি অন্ত পৰিল, শেষ হ'ল। এতিয়া আমি যে কথা পাতোঁ আমি নিজে কিন্তু সদায় বুজিব নোৱাৰোঁ যে মই যিটো কথা কৈ আছোঁ মানুহে ঠিকমতে শুনিছে নে নাই, বা মই যেনেকুৱা ক'ব বিচাৰিছোঁ মই ক'ব পাৰিছোঁ নে নাই। সেই জিনিসটো সেই বস্তুটো চালি জাৰি চোৱাৰ কাৰণে এটা বহুত উজু উপায় আছে। আজিকালি সকলোৰে মোবাইল ফোন আছে আৰু সেই মোবাইল ফোনেৰে আমি বহুত ধৰণৰ কাম কৰোঁ, ৰেকৰ্ডিং কৰোঁ, ভিডিঅ' বনাওঁ, ভিডিঅ' পঠাই দিওঁ, আমি অডিঅ' মেছেজ পঠাওঁ, আৰু এনে মেছেজটো পঠাওঁ, SMS পঠাওঁ, বহুত ধৰণৰ কাম কৰোঁ। তো যেতিয়া আমাৰ হাতত সময় থাকে আমি তাৰ ৰেকৰ্ডিঙত এবাৰ যাব লাগে, মোবাইলত নিজৰ কিবা এটা যিকোনো এটা টপিক লৈ, আজিৰ বতৰ কেনেকুৱা, বা আজিৰ আকাশটো কেনেকুৱা, আজি মই কি খালোঁ, আজি দিনটো মোৰ কেনেকুৱা গ'ল, বা আজি ৰাতি মই টোপনি যোৱাৰ আগত বিছনাত গৈ আজিৰ দিনটোত মই ইম্পৰ্টেণ্ট কি কি কাম কৰিলোঁ, সেই বস্তুটো মই যদি মোৰ মোবাইলত ৰেকৰ্ড কৰি লওঁ আৰু তাৰপিছত প্লে কৰোঁ, তেতিয়া মই এটা আনবায়াছ বা একেবাৰে মানে তাত কোনো মানে ভেজাল নাই, মোৰ নিজে কি কৈছিলোঁ মই নিজে এতিয়া শুনিবলৈ পাওঁ, নিজে তাক এটা বিচাৰ কৰিব পাৰিম, তাক মই টেষ্ট কৰিব পাৰিম, মোৰ পাৰফৰ্মেঞ্চটো টেষ্ট কৰিব পাৰিম। এতিয়া সেইটো প্লে কৰাৰ পিছত এবাৰ হওক, লাগিলে দুবাৰ হওক বা তিনিবাৰ মই প্লে কৰিলোঁ 5 মিনিটৰ এটা ভিডিঅ' বা অডিঅ', তেতিয়া মই বুজি পাম মোৰ যিটো ডেলিভাৰী, মোৰ ৱৰ্ড, মোৰ প্ৰনাউন্সিয়েশ্যন, মোৰ স্পীড, মোৰ টোন ভাল হৈছে না নাই, বা তাত আৰু কিবা ইম্প্ৰুভমেণ্ট, ইয়াতকৈ আৰু ভাল কৰাৰ কিবা সুযোগ আছে না নাই। এনেকুৱা যদি মই ডেইলি ডেইলি কৰি থাকোঁ তেনেহ'লে এমাহ দুমাহ পিছত মই দেখিম মোৰ যথেষ্ট ইম্প্ৰুভমেণ্ট আহিছে, মোৰ যিটো পাৰফৰ্মেঞ্চ, কথা কোৱাৰ যিটো এবিলিটি সেইটো বাঢ়িছে। আৰু আৰু ভালকৈ বুজাৰ কাৰণে মই ঠিক এমাহ আগত 5 জুলাই বা 5 জুনত যিটো ৰেকৰ্ডিং কৰিছিলোঁ, আজিৰ দিনত মই 5 অগষ্ট বা 6 অগষ্টত সেই দুমাহ আগৰ ৰেকৰ্ডিং বজালোঁ আৰু আজিৰটো বজালোঁ, দুটাৰ মাজত কিবা মই তাৰতম্য, তফাত, ডিফাৰেঞ্চ পালোঁ নে নাই। যদি ডিফাৰেঞ্চটো ইম্প্ৰুভমেণ্ট হৈছে, ডিফাৰেঞ্চটো বুজি শুনি মই আগৰ ৰেকৰ্ডিং আৰু এতিয়া ৰেকৰ্ডিংটো শুনি মই বুজিলোঁ মোৰ ইম্প্ৰুভমেণ্ট হৈছে, তেনেহ'লে এই যিটো প্ৰক্ৰিয়া, এই কাৰ্যক্ৰম মই চলাই যাব লাগে আৰু তাত যথেষ্ট ইম্প্ৰুভমেণ্ট আহিব। আৰু ইণ্টাৰভিউ কাৰণে মই আৰু এটা পইণ্ট কৈ আজি ইণ্টাৰভিউ অধ্যায়টো মই অন্ত কৰি মই ইমেজৰ সম্বন্ধে অলপ ক'ম। এতিয়া ইণ্টাৰভিউ ছাকচেছফুল হোৱাৰ কাৰণে আমাৰ নলেজৰ দৰকাৰ। মই এতিয়া বডি লেংগুৱেজ ক'লোঁ, লেংগুৱেজৰ ওপৰত ক'লোঁ, মোৰ টোন, ডেলিভাৰী, ড্ৰেছ এইবিলাকৰ ওপৰত অলপ অলপ ক'লোঁ, কিন্তু মোৰ নলেজ, মোৰ যিটো জ্ঞান, জ্ঞানেই যদি নাথাকে তেনেহ'লে ডেলিভাৰী ক'ৰ পৰা হ'ব? খালেহে কনষ্টিপেশ্যন হয়, জ্ঞান থাকিলে জ্ঞানৰ কনষ্টিপেশ্যন হ'ব, জ্ঞানেই যদি নাই তেতিয়াতো পেটটো খালী, মূৰটো খালী, তেতিয়া কনষ্টিপেশ্যনৰ ভয় নাই, ইণ্টাৰভিউৰো ভয় নাই, চাকৰি পোৱাৰো সম্ভাৱনা নাই, সফল অসফল হোৱাৰো কোনো ৰিস্ক নাই, আৰু আৰামত আমি শুই থাকিব পাৰোঁ। কিন্তু তেনেকুৱা নহয়, ইণ্টাৰভিউ দিবলৈ গ'লে মোৰ যিটো বিষয়, মোৰ ক'ৰ ছাবজেক্ট, মই স্কুলত কলেজত যিবিলাক বিষয় লৈ পঢ়িছোঁ, হিষ্ট্ৰী হওক, এন্থ্ৰপলজি হওক, ফিজিক্স হওক, মেথমেটিক্স হওক, এইবিলাক
যিমান ছাবজেক্ট আছে সেই ছাবজেক্ট সম্বন্ধে মোৰ যথেষ্ট জ্ঞান হ'ব লাগিব। মইতো ভাবোঁ আনকি মই স্কুলত যিবিলাক কিতাপ পঢ়িছোঁ, প্ৰি ইউনিভাৰ্চিটি 10+2 যিবিলাক কিতাপ পঢ়িছোঁ, সেইবিলাকো মাজে মাজে চালি জাৰি চাব লাগে, কাৰণ সেইবিলাক হ'ল বেচিক নলেজ। আৰু ইণ্টাৰভিউত খুব কম মানে হাই লেভেল কুৱেশ্যন থাকে, 2 মিনিট, 4 মিনিট, 6 মিনিট, 10 মিনিটত হাই লেভেল কি বস্তু হ'ব পাৰে, আৰু ফৰ্মুলা চৰ্মুলা এইবিলাক লিখা এক্সপ্লেইন কৰা খুব কম ইণ্টাৰভিউৱাৰে সেইবিলাক বস্তু বিচাৰে। তেওঁলোকে বেচিক নলেজটো আছে নে নাই সেইবিলাক চায়। এতিয়া মোৰ ক্লাছ 10ৰ ক্লাছ 12ৰ কিতাপ যদি মোৰ লগত নাই, মোৰ ওচৰে পাঁজৰে চুবুৰীয়াৰ ঘৰত যদি তেনেকুৱা ষ্টুডেণ্ট আছে, মাজে মাজে গৈ তেওঁলোকৰ কিতাপ চাই লোৱা বা তেওঁলোকৰ লগত বহি কথা পাতি লোৱা, তোমালোকৰ এতিয়া এইটো ছাবজেক্টত কি কি চেপ্টাৰ আছে, কি কি পঢ়ি আছা, সুধি ল'লে আমি উইল বি ইন টাচ। তেতিয়া আমাৰ সেই ছাবজেক্টৰ ওপৰত এতিয়া লেটেষ্ট কি ডেভেলপমেণ্ট হৈছে আমি অলপ জানিব পাৰিম। তাৰোপৰি আৰু এটা ফৰ্মুলা আছে, কোনো কিতাপত লিখা নাই, সেইটো মই নিজে বহুত ষ্টুডেণ্টক সদায় কৈ থাকোঁ আৰু তেওঁলোকে ইয়াৰ পৰা উপকাৰ পাইছে, সেইটো হ'ল নিজৰ ঘৰত এটা নিউজ পেপাৰ ৰাখা আৰু লগত নিউজ পেপাৰৰ লগত কিবা এটা মেগাজিন ৰাখা। আলতু ফালতু নিউজ পেপাৰ মেগাজিন ৰাখি লাভ নাই। মই এতিয়া কোনো এটা নিউজ পেপাৰৰ নাম ইয়াত নকওঁ, সেইটো তেওঁলোকৰ কাৰণে এটা পাব্লিচিটি হ'ব, বেয়া দেখায়। কিন্তু আমি পিছত লাগিলে হোৱাটছআপ মেছেজত আমাক সুধিলে আমি কৈ দিম, এই নিউজ পেপাৰটো পঢ়িলে যিটো ৰিচেণ্ট ডেভেলপমেণ্ট, কাৰেণ্ট এফেয়াৰ্ছ বা যিকোনো ইম্পৰ্টেণ্ট ছাবজেক্টৰ ওপৰত সদায় ওপৰত সদায় লেটেষ্ট ইনফৰ্মেশ্যন পোৱা যায়, তেনেকুৱা নিউজ পেপাৰ মেগাজিনৰ নাম আমি দিব পাৰিম। সেইবিলাক ৰেগুলাৰলি পঢ়িব লাগিব, দিনত কমচে কম 15 মিনিটছ টু 1 আৱাৰ, মিনিমাম 15 মিনিটছ, মেক্সিমাম 1 আৱাৰ টাইম লেটেষ্ট বুকস মেগাজিন নিউজ পেপাৰৰ ওপৰত দিব লাগিব। আৰু মই ইয়াত পেৰেণ্টছসকলকো অনুৰোধ কৰিছোঁ, আপোনালোকে লাগিলে কিবা খোৱা মেলা বা বেলেগ বস্তুৰ খৰচ অলপ কমাই দিব। এটা ভাল নিউজ পেপাৰ ঘৰত ৰাখোঁতে 300 to 500 লাগে, যদি অকলে নোৱাৰে আপোনালোকে 2-3 ঘৰে মিলাই পইচা উঠাই নিউজ পেপাৰ এটা লোৱাৰ বন্দোবস্ত কৰক আৰু ভাগ কৰি পঢ়িব। আৰু ষ্টুডেণ্টসকল যিসকলে ইণ্টাৰভিউ কাৰণে সাজু হ'ব বিচাৰে তেওঁলোকে নিউজ পেপাৰটো পঢ়িবই। নিউজ পেপাৰত যিটো পাত, যিটো পেজ সচৰাচৰ খুব কম মানুহে পঢ়িবলৈ যায়, সেইটো পঢ়াটো বেছি ইম্পৰ্টেণ্ট। সেই পেজটো হ'ল এডিটৰিয়েল, সম্পাদকীয় যিটো পেজ, সেই পেজটো এইকাৰণে পঢ়িব লাগে, তাত অতি গুৰুত্বপূৰ্ণ, অতি জৰুৰী আৰু অতি ৰিচেণ্ট সাম্প্ৰতিক ঘটনা বুলি ওপৰত যথেষ্ট পৰ্যালোচনা আৰু যথেষ্ট ইনফৰ্মেশ্যন তথ্য থাকে। আৰু এইবিলাক বস্তুৰ ওপৰতেই জেনেৰেলি ইণ্টাৰভিউটো বেছি ডিছকাশ্যন হয়। এতিয়া এইকেইদিনত ৰাম মন্দিৰ টপিকটো আহিছে, আমাৰ চৰ্চাত আহিছে, ৰাম মন্দিৰ আহিছে, কোভিড-19 আহিছে, কৰোণা ভাইৰাছ পেণ্ডেমিক আহিছে, বা এই মাইগ্ৰেণ্ট লেবাৰাৰ যিবিলাক ডাঙৰ ডাঙৰ চিটিৰ পৰা কেনেকুৱা শ্ৰমিকসকলক নিজৰ ঘৰলৈ ঘূৰি আহিব লগা হ'ল, এনেকুৱা বহুত টপিক এইবিলাক এডিটৰিয়েলত আছে। বা নিউ এডুকেশ্যন পলিচি, যিটো নতুন শিক্ষা যিটো নীতি চৰকাৰে গ্ৰহণ কৰিছে তাৰ ওপৰত চৰ্চা হৈছে, এডিটৰিয়েলত আহি এডিটৰিয়েলত আহিছে। ডেইলি এটা এটা এডিটৰিয়েল পঢ়ি ছিলেক্ট কৰি ল'ব লাগে যে আজি মই এই এডিটৰিয়েল লৈ চাৰ্জাৰী কৰিম, ডক্টৰে যেনেকুৱা বেমাৰীক কাটি মেলি আকৌ ভালকৈ সুস্থ সবল শৰীৰেৰে ঘৰত পঠাই দিয়ে, মই আজি এই এডিটৰিয়েলটোক ধৰিম, ইয়াৰ চাৰ্জাৰী কৰিম, মই এই এডিটৰিয়েলটোক 2-3 বা 4 বাৰ পঢ়িম। এটা এডিটৰিয়েলত জেনেৰেলি 20-25-30 চেণ্টেন্স থাকে, বাক্য থাকে, তাতকৈ বেছি নাথাকে। মই এবাৰ পঢ়িলোঁ, 2 বাৰ পঢ়িলোঁ, 3 বাৰ পঢ়িলোঁ, পঢ়াৰ পিছত মই বস্তুটো অলপ বুজি পালোঁ। এতিয়া সেই বস্তুটো মই 4-5টা চেণ্টেন্সত লিখি ল'ব লাগিব, মানে তাৰ ছাবষ্টেঞ্চ। যেনেকুৱা গাখীৰ বইল কৰি কৰি আমি ক্ৰীম বনাই লওঁ, এই এডিটৰিয়েলটোক আমি বইল কৰি কৰি তাৰ ক্ৰীমটো লিখি ল'লোঁ নিজৰ লেংগুৱেজত। হ'ব, ভুল হ'ব পাৰে, একো নাই, আৰম্ভণিত ভুল হ'ব, পিছত গৈ সেই ভুলটো আমি কাৰেক্ট কৰি ল'ম, শুধৰি ল'ম। আজি যদি এটা এডিটৰিয়েল আছে কোভিড-19ৰ ওপৰত, কৰোণা ভাইৰাছ এপিডেমিক পেণ্ডেমিকৰ ওপৰত, সেইটো মই পঢ়িলোঁ, ভালকৈ পঢ়িলোঁ, 1-3 বা 4 বাৰ পঢ়িলোঁ, যিটো ৱৰ্ড বুজি পোৱা নাই মই ডিক্সনেৰীত চালোঁ, মিনিং চালোঁ, বুজাৰ চেষ্টা কৰিলোঁ। লাগিলে ঘৰত যদি মোতকৈ বেছি জনা কোনোবা আছে, তেওঁৰ লগত বস্তুটো আলোচনা কৰিলোঁ, তেওঁ বুজাই দিলে। এতিয়া মই সেই বস্তু চমুকৈ
ইয়াৰ কাৰণে এটা বেলেগ বহী বা এক্সাৰচাইজ বুক লৈ ল'লে ভাল হয়। আজি ডেট হ'ল 6 আগষ্ট, মই 6 আগষ্টৰ ডেটত এই এডিটৰিয়েলটো পঢ়িলোঁ, ইয়াক মই চমুকৈ মোৰ বহীত লিখি ল'লোঁ। অহাকালি আকৌ নিউজ পেপাৰ আহিব, নিউজ পেপাৰত জেনেৰেলি 2 বা 3টা এডিটৰিয়েল থাকে সম্পাদকীয়, তাৰ পৰা মই এটা ছিলেক্ট কৰি ল'ম, এটা যথেষ্ট, সেইটো মই যিটো মোক ভাল লাগে, যি টপিকটো মোৰ কাৰণে ইণ্টাৰেষ্টিং, সেই টপিকটো লৈ মই আকৌ কালি যোৱা অহাকালি আকৌ পঢ়িলোঁ, আকৌ মই তেনেকুৱা তাক ছাবষ্টেঞ্চ বনাই 4-5টা চেণ্টেঞ্চত লিখিলোঁ। এমাহ পিছত মই যেতিয়া আজিৰ লিখা মোৰ ছাবষ্টেঞ্চটো যিটো 5-6 চেণ্টেঞ্চত লিখিছোঁ, আৰু এমাহ পিছত ছেপ্টেম্বৰৰ 6 তাৰিখ মই যিটো লিখিম, দুটাক মই কম্পেয়াৰ কৰিলোঁ, মই দেখিম যে ইয়াত যথেষ্ট তাৰতম্য হৈছে, পৰিৱৰ্তন আহিছে, মোৰ লিখনিৰ যিটো ধাৰা তাত ইম্প্ৰুভমেণ্ট আহিছে, উন্নত হৈছে, বস্তুটো যথেষ্ট উন্নত হৈছে। আৰু এই সময়ত, এইখিনি টাইমত যি এমাহ মই ইমানকেইটা এডিটৰিয়েল পঢ়িলোঁ, তাক ছাবষ্টেঞ্চ বনাই সাৰাংশ লিখিলোঁ, সাৰমৰ্ম লিখিলোঁ, এইখিনি বস্তু মোৰ মগজুত সোমাই গৈছে। এতিয়া কোনোবাই এইবিলাক, এই যে টপিক 30টা টপিক 30 দিনে মই টাচ কৰিলোঁ, তাৰ ওপৰত যদি কোনোবাই মোক কিবা কুৱেশ্যন সোধে মই আনচাৰ দিব পাৰিম, কোনোবাই যদি ইয়াৰ ওপৰত মোক 5 মিনিট ক'বলৈ দিয়ে মই ক'ব পাৰিম, নিশ্চয় পাৰিম। এনেকৈয়ে আমাৰ জ্ঞানৰ বৃদ্ধি হয়, আৰু ই এটা একেবাৰে প্লেন, পৰিকল্পিত আঁচনি। যোনে মোৰ আজিৰ এই টক শুনি আছে, মোৰ ভাষ্য শুনি আছে, আপোনালোকে ট্ৰাই কৰি চাওক, যদি ফল পায় জনাব, নাপালেও জনাব, মই নিশ্চয় মোৰ যিটো ছিষ্টেম আছে তাত যথেষ্ট তাৰতম্য আনিম, চেঞ্জ কৰিম। এতিয়া মই আৰু বেলেগ এটা ছাবজেক্টলৈ যাওঁ, এইটো হ'ল এটিকেট এণ্ড মেনাৰ্ছ, ভদ্ৰতা বা শিষ্টাচাৰ, যিটো গুড মেনাৰ্ছ, অতি গুৰুত্বপূৰ্ণ। কোনোবাই চাকৰি দি আছে, এমপ্লয়াৰ হয়, প্ৰস্পেক্টিভ এমপ্লয়াৰ, তেওঁ যিজন ল'ৰাক বা যিজনী ছোৱালীক নিজৰ অৰ্গেনাইজেশ্যন বা নিজৰ প্ৰতিষ্ঠানত চাকৰি দিব, তেওঁ নিশ্চয় এনেকুৱা এজনক বিচাৰি আছে যিয়ৰ, যিজনৰ চৰিত্ৰ বা যিজনৰ আচাৰ ব্যৱহাৰ অতি ভদ্ৰ, অতি পলিছড, আৰু ভাল লগা চৰিত্ৰৰ বা ভদ্ৰ স্বভাৱৰ প্ৰাৰ্থী হয়। কথাটো মিঠা হ'ব লাগিব, যিবিলাক কথা আমি ক'ম মানুহে শুনাৰ পিছত এনেকুৱা এটা ভাৱ হ'ব লাগিব যিজন শ্ৰোতা, যে এই ল'ৰাটোৰ বা এই ছোৱালীজনীৰ কথা শুনি ইমান ভাল লাগিছে আৰু অলপ শুনোচোন। কেতিয়াবা এনেকুৱা হয় এজন প্ৰাৰ্থীয়ে ইমান ধুনীয়াকৈ কয় যে ইণ্টাৰভিউ বোৰ্ডত যিসকল সদস্য থাকে তেওঁলোকে শুনি ইমান ভাল পায়, তেওঁলোকে কথা পাতিয়েই থাকে, প্ৰশ্ন নুসুধে, এনেই কথোপকথন মানে ডিছকাশ্যনত নামি যায়। আৰু কথা কোৱাটো, কথোপকথন বা কনভাৰ্চেশ্যন, ই এটা কলা হয়, আৰ্ট হয়, সেইটোকো আয়ত্ব কৰিব লাগে। তো এই কথোপকথন বা গুড কনভাৰ্চেশ্যন এবিলিটি, তাৰ কাৰণে আমি এটা গ্ৰুপ বনাই ল'ব পাৰোঁ। আমি 4-5জন মিলি যদি এটা গোট বা এটা গ্ৰুপ বনাই লওঁ, আমি মাজে মাজে এটা টপিক লৈ বহি সেইটোৰ ওপৰত ডিছকাশ্যন কৰিব পাৰোঁ। আমি যদি গোল হৈ বহি যাওঁ, ৰাউণ্ড টেবুল কৰি বহি যাওঁ, প্ৰতিজনে সেই টপিকটো, যিটো টপিক আমি ছিলেক্ট কৰিলোঁ, তাৰ ওপৰত 2-4 মিনিট ক'লে, ইয়াত আমাৰ সেই সেই টপিক বা ছাবজেক্ট লৈ আমাৰ যিটো জ্ঞান সেইটোতো বাঢ়িব, কিন্তু আমাৰ কথা কোৱাৰ যিটো এবিলিটি সেইটোও বাঢ়ি যাব, ইম্প্ৰুভ হ'ব, উন্নত হৈ যাব। আৰু এটা গোটত থাকিলে কি হয়, এটা অডিয়েঞ্চ থাকিল, অডিয়েঞ্চৰ আগত কথা কোৱাটো বেলেগ, আৰু নিজে নিজে অকলে কোৱা, ফোনত কোৱা, এইবিলাক বেলেগ হয়। তো আমি এটা অডিয়েঞ্চৰ আগত, এটা শ্ৰোতা মণ্ডলীৰ আগত যদি কথা ক'ব পাৰোঁ, 4-5জন নিজৰ বন্ধু লৈ এটা গোট বনাওঁ আৰু প্ৰেক্টিচ কৰোঁ, তেতিয়া ইণ্টাৰভিউত কথা কোৱাটো আমাৰ কাৰণে ইজি হৈ যাব, আৰু এজনে আনজনক পইণ্ট আউট কৰি দিব পাৰে যে তুমি
যেতিয়া কথা পাতা তুমি এনেকুৱা অলপ বেঁকা হৈ যোৱা, তুমি এই কাণটো খজুৱাই থাকা, এইটো অলপ বাদ দিবা, বা তুমি অলপ ফিকেল মাইণ্ডেড, কোনোবাই বহি ভৰিটো এনেকুৱা বা গাটো এনেকুৱা এনেকুৱা লৰাই থাকে, এইবিলাক ডিষ্ট্ৰেকশ্যন। তো লগত যদি আমি এটা গোটত বহোঁ, আমাৰ ফ্ৰেণ্ডছ থাকে, তেওঁলোকে আমাক পইণ্ট আউট কৰি দিব পাৰে এইবিলাক আমাৰ ডিফেক্টছ, শ্বৰ্টকামিংছ, উইকনেছ, আমাৰ দুৰ্বলতা, আৰু এই দুৰ্বলতাবিলাক আমি যদি আঁতৰাই দিব পাৰোঁ তেতিয়া আমাৰ কনভাৰ্চেশ্যনৰ স্কিলটো আৰু ষ্ট্ৰং হ'ব আৰু শক্তিশালী হ'ব। এতিয়া এটা প্ৰসংগ মোৰ মানে মনত আহিছে, এইটো শ্বেয়াৰ কৰি লওঁ, যে যিজন আমাৰ প্ৰকৃত বন্ধু হয়, যিসকলৰ লগত বহি আমি এইবিলাক আলোচনা কৰিম, গোট বনাম, সেইটো চিলেকশ্যনটো, চয়নটো আমি খুব ভালকৈ কৰিব লাগিব। যিবিলাক ৰিয়েল ফ্ৰেণ্ড হয়, ৰিয়েল ফ্ৰেণ্ড কোন হয়, মোৰ ৰিয়েল ফ্ৰেণ্ড যিজন, সি তেওঁ মোৰ যিটো ভুল আছে, মোৰ শ্বৰ্টকামিং, উইকনেছ আছে, সেইটো মোৰ আগত তেওঁ ক'ব, কৈ পইণ্ট আউট কৰি দিব, যাতে ছেকেণ্ড টাইম মই বেলেগৰ আগত গৈ সেই ভুলটো নকৰোঁ, বা মোৰ সেই দুৰ্বলতাটো বেলেগৰ সন্মুখত প্ৰকট নহয়। তো মোৰ যিজন প্ৰকৃত বন্ধু তেওঁ সেইটো মোক পইণ্ট আউট কৰি দিয়ে, আৰু মোৰ যিবিলাক নকলি বন্ধু আচল নহয় তেওঁলোকে মোক পইণ্ট আউট নকৰে, সি বেলেগক কৈ ক'ব, এই এই যে মানুহটো আছে নহয়, সি কথা কওঁতে এনেকুৱা, চকুটো সেইফালে যায়, কাণটো এইফালে যায়, নাকটো খজুৱাই থাকে, সি বেলেগক ক'ব, আৰু বেলেগে আহি মোক অলপ অবজাৰ্ভ কৰিব, হয়তো মনে মনে ভাবি বোলে হয়তো এই মানুহটো বৰ মানে পিকিউলিয়াৰ, এনেকুৱা কথা পাতে, তো সিজন মোৰ প্ৰকৃত বন্ধু নহয়। তেনেকুৱা আমি যদি ভাল কমিউনিকেটৰ হ'ব বিচাৰোঁ, ভাল বক্তা, ভাল শ্ৰোতা, ভাল কনভাৰ্চেশ্যনেলিষ্ট, আদান প্ৰদানত যদি আমি পাৰদৰ্শিতা লাভ কৰিব বিচাৰোঁ, তেনেহ'লে আমি আমাৰ যি প্ৰকৃত বন্ধু আছে তেওঁলোকৰ পৰা সহায় ল'ব লাগিব। আৰু এটা গুৰুত্বপূৰ্ণ যিটো আমাৰ ষ্ট্ৰেংথ হয়, শক্তি হয়, সেইটো হ'ল ৱৰ্ড পাৱাৰ। ৱৰ্ড পাৱাৰ, যিজনৰ ওচৰত যিমান ৱৰ্ড থাকে তেওঁ বেছি ভালকৈ কমিউনিকেশ্যন কৰিব পাৰে। এতিয়া ইংৰাজী ভাষাত মই জানো যে এটা এটা বস্তুৰ, এটা এটা এক্সপ্ৰেশ্যন বহুত ধৰণে বহুত ৱৰ্ডত কৰিব পাৰি। ফৰ এক্সাম্পল, ষ্ট্ৰেংথ, এনাৰ্জি, ফ'ৰ্চ, ষ্টেমিনা, এনেকুৱা 20-30 ৱৰ্ডছ আহি যাব, যিবিলাক অলম'ষ্ট চিমিলাৰ মিনিং, কিন্তু কেতিয়া কোনটো এপ্ৰপ্ৰিয়েট সেইটো মই যদি জানো তেতিয়া মোৰ কমিউনিকেশ্যনটো বৰ এফেক্টিভ, মানে ফলপ্ৰসূ হ'ব। সেইটো আমি কেনেকুৱা কৰিব পাৰোঁ, সেইটো আয়ত্ত কৰাৰ এটা নিয়ম আছে। মই প্ৰথমে উদাহৰণটো দিলোঁ, 1 মিনিট। সরি ফর দ্য ইন্টারাপশন, মই বস্তুটো আগতে লৈ রাখিব লাগিছিল। এই যে পানির গিলাস, ইয়াত অলপ পানি আছে, এই পানিৰে আমি কি কৰিব পাৰোঁ? এই পানিৰে মোৰ যদি পিয়াহ লাগিছে, আই এম ফিলিং থার্স্টি, মই এই পানি খাব পাৰোঁ, মোৰ যিটো থার্স্ট আছে, পিয়াহ আছে, মিটি যাব। আৰু মই যদি কিবা ধোৱা মোচা কৰিব লাগে, অলপখিনি বস্তু মই এই অলপ পানিৰে ধোৱা মোচা কৰি ল'ব পাৰিম, মূৰটো গৰম হ'লে মূৰত ঢালি দিব পাৰোঁ। আজি হ'ব লগা হৈছিল, কিন্তু বতৰটো এতিয়া ভাল হৈছে, মূৰটো এতিয়া গৰম নহয়, অলপ বৰষুণ হৈ গ'ল, এই পানীৰে অলপ কামে কৰিব পাৰিম, কাৰণ পানীটো অলপ অলপ, যদি ইয়াত জুই লাগিছে মই পানীটো ঢালি দিব পাৰোঁ, জুইটো হয়তো নুমাই দিব পাৰিম, কিন্তু এই পানীৰে মই বেছি কাম কৰিব নোৱাৰিম। কিন্তু এই অলপ পানী অলপ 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 কৰি যদি মই জমাই থৈ দিওঁ, কেনেকুৱা পানী আহি আছে, এটোপাল দুটোপাল নৈৰে পানী অলপ অলপকৈ আহি আছে, মই এটা ডেম বনাই দিলোঁ, এটা বান্ধ সাজিলোঁ, মাথাউৰি বনাই দিলোঁ, পানীটো জমা হৈ গ'ল। যেতিয়া বহুত পানী জমা হৈ যায় তাত মই ফিছাৰী কৰিব পাৰোঁ, সেই পানীৰে মই টাৰ্বাইন চলাব পাৰোঁ, হাইড্ৰ'ইলেক্ট্ৰিক পাৱাৰ জেনেৰেট হ'ব পাৰে। কিন্তু এই ইমানখিনি এগ্লাছ পানীৰে হাইড্ৰ'ইলেক্ট্ৰিক পাৱাৰ জেনেৰেট নহয়,
কিন্তু এই অলপ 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 পানি জমা করে এটা ড্যাম বনায়, আপনাদেরকে দেখিছে তেনকা ড্যাম শিলং যাওতে বড়া পানিত আছে, আমার উম্রাংশত আছে, আর তেনকা সরকারের প্ল্যান আছে এই লোয়ার সুবনসিরি হাইজেল প্রজেক্ট, তাতো বনাব অরুণাচল প্রদেশত। তেনকা ড্যামত যেটা পানি বহুত জমা হয়ে যায় সেই পানিরে টার্বাইন চলাই আমি ইলেকট্রিসিটি প্রডিউস করব পারো, আর সেই বিদ্যুৎ বা ইলেকট্রিসিটিরে আমি ঘরের লাইট, ফ্যান, ইলেকট্রিক লোকোমোটিভ, ইন্ডাস্ট্রি, উদ্যোগ সব চলাব পারো। ওয়ার্ড পাওয়ারটা তেনকা আমার যদি যেটু ওয়ার্ড পাওয়ার আছে, আমার যেটা ওয়ার্ড দরকার হয় আমি কি কি করো, ডিকশনারি যাও, ডিকশনারি চাও, ওয়ার্ডটু বিচারি উলাই তার মিনিংটু চাও, কিন্তু আমি হাতত ডিকশনারি লৈ সদায় ঘুরি ফুরিব নোৱাৰো, মোবাইলত থাকিলেও সদায় সেইটো মই খুলি খুলি চাব নোৱাৰো। মোৰ যেটো ওয়ার্ড পাওয়ার সেইটো মোৰ ভিতৰত থাকিব লাগিব। তো মোৰ সেইটোক ডিকশনারি নকয়, সেইটোক ইংলিশত ভোকাবুলারি বুলি কয়, মোৰ নিজৰ যেটো ব্যক্তিগত শব্দকোষ তাক ভোকাবুলারি বুলি কয়। সেইটো তেনেকুৱা এটা ডাঙৰ লেকৰ নিচিনা যেটো যেটো পানীৰে মই ইলেকট্রিসিটি জেনারেট কৰিব পাৰিম, ইয়াত ইলেকট্রিসিটি নহয়, মই মোৰ কমিউনিকেশ্যনটো ষ্ট্ৰং কৰিব পাৰিম, মোৰ ওয়ার্ড পাৱাৰ লাগে। এক্সপাৰ্টসকলে গৱেষণা কৰি পাইছে যে এজন এভাৰেজ সাধাৰণ মানুহে 3000 মান ওয়ার্ড তেওঁৰ দরকার হয় দৈনন্দিন কাজ কাম কাজ কৰাৰ কাৰণে, কিন্তু যিসকলে নিজক আৰু বেছি সফল কাম হিচাপে নিজক চাব বিচাৰে, সাকসেসফুল হিচাপে নিজক প্রতিষ্ঠিত কৰিব বিচাৰে, তেওঁলোকক 3000 ওয়ার্ড তেওঁলোকৰ কাৰণে যথেষ্ট নহয়। তেওঁলোকে নিজৰ যেটো ওয়ার্ড পাৱাৰ, নিজৰ শব্দকোষ, নিজৰ ভোকাবুলারি, সেই ভোকাবুলারিটো আৰু ষ্ট্ৰং কৰিব লাগিব, সেইটোক আৰু তাত যিটো ষ্টক পঢ়াব লাগিব ইজি ওয়ে। সকলোর ঘৰত ডিকশনারি আছে, আজিকালি মোবাইলতো ডিকশনারি পায়, এভরি ডে প্রতিটো দিনত আপনাদের এটা কম হলে এটা নহলে দুটো ওয়ার্ড সিলেক্ট করক, যেটো ওয়ার্ড আগত কেতিয়াও পড়া নাই, পোৱা নাই, জানা নাই, মিনিংটো নাজানে, সেই দুটো ওয়ার্ড সিলেক্ট করে লিখি লোক, লাগিলে 5 বার, 6 বার, 7 বারকে লিখি লোক, মিনিংটো লিখি লোক, তেতিয়া ওয়ার্ডটোর মিনিং বুঝি পালে, ওয়ার্ডটো জানিলে, তার স্পেলিং জানিলে, এতিয়া ট্রাই করক আজির দিনটো নহলে এই সপ্তাহের ভিতর কথা কথোপকথনত বা লিখিত যে কমিউনিকেশন আছে, কারবার কিবা লিখি আছো, মেসেজ দিয়ে আছো, বা মোট ফ্রেন্ডকে একটা হোয়াটসঅ্যাপ মেসেজ পঠাই আছো, মই এইটো ওয়ার্ড ইউজ করিম। ফর এক্সাম্পল একটা ওয়ার্ড আছে কন্টেম্পোরারি, কন্টেম্পোরারি মানে এই সময় সাম্প্রতিক, কন্টেম্পোরারি, ওকে, এই ওয়ার্ডটি জেনারেলি ইউজ নহয়, কিন্তু ইন্টারভিউত বহিলে মই যদি এই ইউজ যত করা দরকার, প্রয়োগ করা দরকার যদি করবো লগেলগে ইন্টারভিউ বোর্ডের যখন সদস্য আছে তেওঁলোকে জানিব দিস ক্যান্ডিডেট এই প্রার্থীজন অলপ এবাভ এভারেজ, তেও একটা ওয়ার্ড ইউজ করেছে কন্টেম্পোরারি। ফর এক্সাম্পল রাম জন্মভূমি টেম্পল ইজ এ কন্টেম্পোরারি ইস্যু, মানে সাম্প্রতিক কালের এই সময়ের একটা গুরুত্বপূর্ণ বিষয় হল রাম জন্মভূমি, তো কন্টেম্পোরারি ওয়ার্ডটা আহিল। আপনি এজন ফ্রেন্ডক একটা মেসেজ পঠাই দিলে আপনার সমপর্যায়ের যে ক্যান ইউ গিভ মি ওয়ান ইম্পর্টেন্ট কন্টেম্পোরারি ইস্যু টু ডিসকাস, হি যদি জানে ভাল হি দিব রিপ্লাই, না জানিলে হি কব হোয়াট ইজ দ্য মিনিং অফ কন্টেম্পোরারি, দেন ইউ উইল বি এবল টু গিভ হিম দ্য মিনিং বাই হোয়াটসঅ্যাপ। এই যে চর্চা আমি করলো আর এজনের লাভ হল, তো ডেইলি আমি যদি একটা দুটো ওয়ার্ড এরকম শিকি লো আমি একটা মাহত কমসে কম 30-60 ওয়ার্ড নতুন জানি লোক, একটা বছরত আমি 30×12 360, তার ডাবল হলে 600-720। তো আমার যদি ওয়ার্ড নলেজ এনেকা বাড়ি গই থাকে তেনহলে আমি ঠিক তেনকা রিজার্ভার নিচিনা হয়ে যাব, জর পানিরে যেটো রিজার্ভারের পানিরে ইলেকট্রিক টার্বাইন, যেটো টার্বাইন ঘুরাই আমি ইলেকট্রিসিটি, হিউজ কোয়ান্টিটি অফ ইলেকট্রিসিটি জেনারেট করব পারো, আমি আমার ওয়ার্ড যেটো ওয়ার্ড পাওয়ার ভোকাবুলারিরে কমিউনিকেশনটো আরো মানে জবরদস্ত করব পারো। তেতিয়া মই কৈছিলো হ্যান্ড সিগনাল ইউজ করলে ওয়ার্ডটো উলাওতে ইজি হয়, তেতিয়া কনস্টিপেশনটো খতম হয়ে যায়,
আমাৰ ভোকাবুলাৰী যিমানে ষ্ট্ৰং হ'ব, যিমানে ৱৰ্ড পাৱাৰ মোৰ থাকিব, তেতিয়া মই অলপ হাতটো খালি এনেকুৱা কৰিলে ফট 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 কৰি ৱৰ্ড ওলাই আহিব। আই উইল বি মাই চেল্ফ ছাৰপ্ৰাইজ, মই নিজে আচৰিত হৈ যাম, মানে এনেকুৱা ৱৰ্ড ওলাই আহি আছে, কিয়নো মই ডেইলি দুটাকৈ ৱৰ্ড শিকিছোঁ, ষ্টক কৰিছোঁ, ইউজ কৰিছোঁ, মিনিংটো বুজিছোঁ, এতিয়া মই প্ৰয়োগ কৰিব পাৰোঁ চেণ্টেন্সত, লিখিত চেণ্টেন্সত বা স্পকেন ৱৰ্ডত মই ইউজ কৰিব পাৰোঁ। তো আজি আৰু মই বেছি নকওঁ, খুব বেছি জ্ঞান চৰ্চা হ'লেও বদ হজম হ'ব পাৰে, বমি হৈ যাব পাৰে, হজম নহ'ব পাৰে, সেইকাৰণে আজি মই বেছি নকওঁ। মোৰ মানে কেইটামান ছাজেশ্যন আছে। এটা হ'ল, আজিৰ যিটো আলোচনা হ'ল, সেই আলোচনাৰ পৰা যদি কিবা কাৰো প্ৰশ্ন আহিছে, মই মোৰ হোৱাটছএপটো এবাৰ চাই লওঁ, যদি এতিয়ালৈকে কিবা প্ৰশ্ন আহিছে মই তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম, আৰু যদি অহা নাই না, প্ৰশ্ন এতিয়া অহা নাই আৰু নাহিলেও তাত একো কথা নাই, কাৰণ মই বিচাৰিছোঁ আপোনালোকৰ যি প্ৰশ্ন থাকিব আপোনালোকে হোৱাটছআপত পঠাই দিব পাৰে। হোৱাটছআপত প্ৰশ্নটো পঠাই দিলে আমি নেক্সট টাইম যেতিয়া লগ পাম, নেক্সট টাইম যেতিয়া টক হ'ব, সেই মোৰ টক হওক বা বেলেগৰ টক হওক, আমি সেই প্ৰশ্নকেইটা উত্তৰ দিয়াৰ চেষ্টা কৰিম। অকল প্ৰশ্ন নহয়, কিবা পৰামৰ্শ যদি থাকে, ছাজেশ্যন থাকে, সেই পৰামৰ্শটো আপোনালোকে হোৱাটছআপ যোগে হওক বা মেছেজ দি আপোনালোকে জনাব বিচাৰে, আপোনালোকে দিয়ক। কেলৈ, আমি কি ক'ব বিচাৰিছোঁ আমি সেইটো কৈ আছোঁ এতিয়া, কিন্তু আমি নিবিচাৰোঁ, আমি যিটো ক'ব বিচাৰোঁ সেইটোৱে সদায় কওঁ। আপোনালোকে কি জানিব বিচাৰিছে, কোনটো ক'লে আপোনালোকৰ উপকাৰ হ'ব, কোনটো ক্ষেত্ৰত আপোনালোকে সমস্যা পাই আছে, প্ৰব্লেম পাই আছে, তাক কেনেকুৱা আমি সমাধান কৰিব পাৰোঁ, সেইবিলাক বস্তু যদি আহে তেতিয়া আমাৰ যিটো আলোচনা হ'ব, টক হ'ব, সেইটো আৰু বেছি এফেক্টিভ বা ফলপ্ৰসূ হ'ব। আৰু যিসকল ডেকাচামৰ প্ৰতিনিধি, ইয়াং বয়জ এণ্ড গাৰ্লছ আজি শুনি আছে, তেওঁলোকৰ ভিতৰত যিসকল খুব বেছি উৎসাহী আছে, এণ্ড হু আৰ ভেৰি ছিৰিয়াছ, তেওঁলোক ছিৰিয়াছ যে মই আমি ইণ্টাৰভিউত ভাল কৰিম, মই তেওঁলোকক অনুৰোধ কৰিছোঁ, তোমালোকে নিজৰ যিটো এক্সপ্ৰেশ্যন আছে, ক'বলগীয়া আছে, তোমালোকে এইটো ভিডিঅ' বনোৱা, ভিডিঅ' ৰেকৰ্ডিং কৰা, ছেলফি মোডত ভিডিঅ' বনাই ৰেকৰ্ড কৰা, বেছি দীঘলীয়া কৰিব নালাগে, 1 মিনিট, 1/2 মিনিট বা 1.5 মিনিট, মেক্সিমাম 2 মিনিট্স ভিডিঅ' বনাই ভিডিঅ'টো পঠাই দিয়া। ক'ত পঠাব লাগে, হোৱাটছআপ নম্বৰকেইটা মই দি আছোঁ, যদি কাগজ কলম ওচৰত আছে অলপ ৰেডি কৰি লোৱা, নম্বৰকেইটা লিখি ল'ব পাৰিবা, আৰু ভিডিঅ'টো পঠাই দিয়া। লাগিলে হাট ছিঙিমাৰী লিটাৰী ক্লাব বা আন যিসকল অৰ্গেনাইজেশ্যন আজি আমাৰ লগত আমি সামৰি লৈছোঁ, তেওঁলোকেও তেওঁলোকৰ ফেচবুকত তোমালোকৰ ভিডিঅ' ৰেকৰ্ডিংটো যদি ভাল হয়, তেওঁলোকে সেইটো তাত আপলোড কৰি দিব, তোমালোকেও পাব্লিচিটি পাবা, বেলেগেও তোমালোকৰ সম্বন্ধে জানিব, আৰু তোমালোকক আমি ইয়াৰমাৰ্ক কৰি ল'ম যে এইকেইজন ৰিয়েলি ছিৰিয়াছ কেণ্ডিডেট আছে, এওঁলোকে ইণ্টাৰভিউত বহিব বিচাৰিছে, তেওঁলোকে হয়তো প্ৰতিযোগিতামূলক যিবিলাক পৰীক্ষা আহি আছে, আসাম চিভিল ছাৰ্ভিচ হওক, ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ হওক, বা বেলেগ প্ৰাইভেট অৰ্গেনাইজেশ্যন, বেংকিং ছাৰ্ভিচ হওক, ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ হওক, যিমান ধৰণৰ ইণ্টাৰভিউ আছে, কম্পিটিটিভ এক্সাম আছে, তাত বহিব বিচাৰে আৰু তাত তেওঁলোকে ছাকচেছফুল হ'ব পাৰে। আমি তেনেকৈ চাই মেলি আমি এটা লিষ্ট বনাম, তালিকা বনাই ল'ম, তাত 5 জন হ'ব পাৰে, 10 জন হ'ব পাৰে, তেওঁলোকৰ লগত আমি লাগি থাকিম, তেওঁলোকে যেতিয়া ইচ্ছা কৰে আমাক ফোন কৰিব পাৰিব, হোৱাটছআপ মেছেজ কৰিব পাৰিব, কোনখিনিত গৈ তেওঁলোকে ৰোড ব্লক পাইছে, বাধা বিপত্তি তেওঁলোকৰ সন্মুখত আহিছে, তেওঁলোকে আমাক ক'ব, আমি যিমানখিনি পাৰোঁ সহায় কৰিম। অলৰেডি মই আৰম্ভণিতে কৈছোঁ, আমাৰ লগত কেইবাজনো তেনেকুৱা যথেষ্ট নলেজেবল, জ্ঞানী গুণী মানুহ আমাৰ লগত অলৰেডি এছ'চিয়েটেড হৈছে, আৰু তেওঁলোকৰ বাহিৰেও আৰু বহুত আছে, আমি আটাইকেইটা নাম এতিয়া হয়তো দিব পৰা নাই, তেওঁলোকে সকলোৱে আগবাঢ়ি আহিব, আৰু মই সকলোৱে মিলি তেনেকুৱা কেণ্ডিডেট, যিসকল ছিৰিয়াছ কেণ্ডিডেট, তেওঁলোকে যথেষ্ট জ্ঞান চৰ্চা, পঢ়া শুনা ভালকৈ কৰি আছে, তেওঁলোকক আমি যিমান
দূৰলৈকে লৈ যাব লাগে, আমি ছাপোৰ্ট কৰিম, লাগিলে টানিম, লাগিলে ঠেলিম, যেনেকুৱা পাৰোঁ আমি সহায় কৰিম। আমিনা আহমেদৰ নাম কৈছোঁ, ৰিচাৰ্চ স্কলাৰ আফৰোজা বেগমৰ নাম কৈছোঁ, ৰিচাৰ্চ স্কলাৰ ছিকদাৰ আস্কাৰী, ছিকদাৰ মহম্মদ চুলতান আস্কাৰী, তেওঁ এছ'চিয়েট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি ইটানগৰ, তেওঁ আমাৰ লগত আছে। ডক্টৰ ইফতিকাৰ হুছেইন এছ'চিয়েট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ ইনফৰমেশ্যন টেকনলজি নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি, আৰু ৰাব্বুল আহাদ আছে, তেওঁ ৰিচাৰ্চ স্কলাৰ ইন নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি। এনেকুৱা আৰু বহুত মানুহ আছে, আৰু মানুহ আহিব, আমি ছাপোৰ্ট দিম। আৰু নম্বৰ কেইটা নোট কৰি ল'লে মই দেখাই আছোঁ, আমিনা আহমেদ 9859598178, তারপিছত আছে আফরোজা বেগম 9678512985, সিকদার এম এস আসকারি 8413838031, কোনোবাই বিচাৰিলে ইয়াৰ স্ক্ৰীণশ্বট লৈ ল'ব পাৰে, মোবাইলত ফটো লৈ ল'ব পাৰে, স্ক্ৰীণশ্বট লৈ ল'ব পাৰে, নম্বৰকেইটা থাকি যাব। এই নম্বৰত তোমালোকে, আপোনালোকে সবেই ইউ কেন চেণ্ড ইয়াৰ ভিউজ, হোৱাটছআপ মেছেজ, হোৱাটছআপ ভিডিঅ', হোৱাটছআপ অডিঅ' সব পঠাব পাৰিব। আৰু আজি আমি ইয়াতে সামৰিছোঁ। যিসকলে মোক শুনিলে, দেখিলে, তেওঁলোকক ধন্যবাদ দিছোঁ। আৰু আমি বিচাৰিছোঁ যে আমাৰ শ্ৰোতা দৰ্শকৰ মাজত যিসকল যুৱচামৰ প্ৰতিনিধি আছে, তেওঁলোক জ্ঞান চৰ্চা কৰক, আৰু তেওঁলোকে যে তেওঁলোকৰ টাইম ভালকৈ মেনেজ কৰক, আৰু কোনো আনপ্ৰডাক্টিভ কামত সময়টো নষ্ট নকৰি জ্ঞান চৰ্চা, তাৰপিছত আলোচনা কৰা, ডিছকাশ্যনত ইনভল্ভ হোৱা, এইবিলাক কৰক। আৰু আমি আমাৰ এইকেইটা ফেচবুক পেজ, হাত ছিঙি মাৰি লিটাৰেৰী ক্লাব, তাৰ লগত আৰু যিকেইটা অৰ্গেনাইজেশ্যন তেওঁলোক জইন কৰিছে, তেওঁলোক সকলোৰে সৈতে আমি লাগি মেলি সহায় কৰিবলৈ আগবাঢ়ি আহিম। আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু ইয়াতে সামৰিছোঁ। আল্লাহ হাফিজ, গুড নাইট।